স্বাগতম জনাইছো প্ৰাইম ডিবেট বিষয় নিৰ্বাচন সমিপতে আৰু বেছি দিন নাই 20 তাৰিখে 5টা সমষ্টি উজনি অসমৰ ইয়াৰ অধিসূচনা জাৰি হ'ব আৰু তাৰ লগে লগে মনোনয়ন প্ৰক্ৰিয়া আৰম্ভ হ'ব ইতিমধ্যে নিৰ্বাচনী প্ৰস্তুতি তুংগত আৰু আমি আলোচনা কৰি মোৰ সৈতে আছে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি ৰূপম গোস্বামী ডাঙৰীয়া স্বাগতম জনাইছো মোৰ সৈতে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিনিধি আছে কোকল শৰ্মা ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছো মোৰ সৈতে সিপিএম দলৰ প্ৰতিনিধি আছে সুপ্ৰকাশ তালুকদাৰ ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছো গুৰপ্ৰীত সিং উপল ডাঙৰীয়া আছে আম আদমি পাৰ্টিৰ প্ৰতিনিধি স্বাগতম জনাইছো আৰু সাইদুল ইছলাম আছে বিশ্লেষক আপোনাকো স্বাগতম জনাইছো আৰু মই নিৰ্বাচনী প্ৰেক্ষাপট বিশেষকৈ এই মুহূৰ্তত নিৰ্বাচনৰ দিন ঘোষণাৰ পিছত খনে খনে বিভিন্ন নতুন নতুন বিষয়ে দেখা দিছে নিৰ্বাচনী পাৰ্টিসকলৰ মাজত যথেষ্ট দেখিবলৈ পোৱা গৈছে প্ৰতিযোগিতাৰ মনোভাৱ প্ৰচাৰ আৰম্ভ কৰিছে উজনি অসমৰ বিভিন্ন সমষ্টি সমত পূৰ্ণ পৰ্যায়ত নিৰ্বাচনী প্ৰচাৰ চলি আছে কিন্তু তাৰ এটা সমষ্টি তেতিয়া কংগ্ৰেছৰ পাৰ্টি ঘোষণা হ'বলৈ বাকী আছে লখিমপুৰ সমষ্টি কেতিয়া ঘোষণা কৰে তাৰ ওপৰত নিৰ্ভৰ কৰিব লখিমপুৰৰ যুঁজখন কি হ'ব আন আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী কোন হ'ব সেয়া প্ৰায় নিশ্চিত হৈছে কাৰণ এই পৰ্যন্ত প্ৰাৰ্থীৰ নামসমূহ ঘোষণা হৈছে সেই মুহূৰ্তত কোনে প্ৰত্যাহাৰ কৰে কোনে মনোনয়ন দাখিল নকৰে সেয়া চাবলগীয়া হ'ব আমি নিৰ্বাচনী প্ৰেক্ষাপটত আমি আলোচনা কৰিম কিন্তু মই ৰূপম গোস্বামী ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিছো হঠাৎ আপোনালোকে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছৰ প্ৰায় 11খন আসনৰ পৰা আপোনালোকে 13খন আসনৰ দাবী কৰিবলৈ আৰম্ভ কৰিলে কি ভাবিছে যে বিৰোধীৰ ভোট কমিব বিৰোধী বিভাজনৰ আপোনালোকে সুযোগ পাব নে আপোনালোকে নিৰ্বাচনৰ তাৰিখ ঘোষণা বা নিৰ্বাচনৰ সময় যেটো সেই সময়টো আপোনালোকক সহায় কৰিব প্ৰথম কথা সক আমি বিৰোধীয়ে যেতিয়া ক্যান্ডিডেট দিয়াৰ পিছতে আমি এই বস্তুটো নিশ্চিত হল যে আগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় 11 কৈ আছিল আৰু কৈছিল যে আমি 12 খনৰ কাৰণে চেষ্টা কৰি আছিলোঁ এখানে 11.5 কৈছিল আৰু 11 খন তাৰ ভিতৰত প্ৰায় নিশ্চিত আছিল আৰু যেতিয়া বিৰোধীয়ে তেওঁলোকে ক্যান্ডিডেট ঘোষণা কৰিলে ঘোষণা কৰাৰ পিছত আমি নিশ্চিত হলো যে আমি 13খন আসন পাবলৈ সক্ষম হ'ম আৰু নিশ্চিতভাৱে এটো মই নকওঁ যে আমি 14 নম্বৰখন একেবাৰে এৰি দিছো আমি 14 নম্বৰখন এতিয়া আমি যুজত নামিছো আৰু আমি এতিয়া বহুগিটা দিন বাকি আছে কাৰণ 7 মে মানে প্ৰায় 50 দিন মানে বাকি আছে গতিকে ধুবুৰী যিখন আসনৰ কথা কৈছো গতিকে সেইখনো আমি আনাৰ কাৰণে পুৰা সম্পূৰ্ণ প্ৰয়াস থাকিব আজি আমাৰ এইটো লৈ পেলাই আমাৰ অফিসত অগপ দলৰ সতীৰ্থসকল আহিছিল আমাৰ লগত আলোচনাত মিলিত হয় আমি কিছু ষ্ট্ৰেটেজি বনাইছো আমি তাৰ কাৰণে আমি চেষ্টা আমাৰ প্ৰচেষ্টা থাকিব আৰু আমি চেষ্টা কৰি আমি 14 খনৰ আসনে আমি লবৰ বাবে চেষ্টা কৰিম এই 14 নম্বৰ আসনখন মানে ধুবুৰী ইমান বদৰণী ৰাজমল ইমান নিশ্চিত হৈ আছে যে এই নিৰ্বাচনী বতৰত যত প্ৰাৰ্থীসকলৰ চকুত টোপনি নাই আজমল ডাঙৰীয়া গৈছে উমৰাও হজ কৰিবলৈ আজি তেওঁ হজত অংশগ্ৰহণ কৰিছে এসপ্তাহমানৰ কাৰণে বা তাতোধিক সময়ৰ কাৰণে বদৰুন আজমল অসমত নাথাকে তাৰ পৰা ভোটি আহিহে পুনৰ নিৰ্বাচনী প্ৰচাৰ অভিযান আৰম্ভ কৰিব না এতিয়া আপুনি তেনো মানে না তাত এটা কাৰণ হ'ব পাৰে আজি কনফিডেন্ট বুলিয়ে কয় ওভাৰ কনফিডেন্ট মানে এটা আসল ধলো যে কংগ্ৰেছ দলে কিহৰ কাৰণে ৰকিবুল হুছেইন তাত দিলে এইটো এটা কিন্তু মানে কুৱেশ্যন মাৰ্ক কাৰণ ৰকিবুল ডাঙৰীয়া জেনেৰেলি নগাঁও জিলা বা এইটো অঞ্চলৰ তেওঁ লিডাৰ হয় যদিও তেওঁ মাইনৰিটি লিডাৰ এটো বৰ তাত কোনো ডাউট নাই কিন্তু তাতে আগৰ যিজন এমএলএ আপোনাৰ ওয়াজেদ আলী চৌধুৰী আছিলে জুনে ৰকিবুল কি কয় এমএলএ হেৰি ঘৰুৱাই থৈছিল আজমল ডাঙৰীয়া ঘৰুৱাই থৈছিল বিধানসভাত এমএলএ ইলেকশ্যনত গতিকে ওয়াজেদ আলী চৌধুৰীক নিদিলে তাৰপিছত আব্দুল খালেক আছিল তেওঁক নিদি কিহৰ কাৰণে ৰকি ক'বাত মানে কংগ্ৰেছে ইচ্ছাকৃতভাৱে আজমল ডাঙৰীয়া জিকাটো বিচাৰিছে নেকি এই প্ৰশ্নবোৰ কিন্তু জনসাধাৰণৰ মনত আহিছে গতিকে এই কাৰণে আমি এতিয়া পুৰা সম্পূৰ্ণ জোৰ দিছো যে এই চিটটো যাতে আমি উদ্ধাৰ কৰিব ৰকিবুল হুছেইন ধুবুৰী গোৱালপাৰা ইনচাৰ্জ মিনিষ্টাৰ আছিল কিন্তু বহুত দিনৰ পৰা ধুবুৰী গোৱালপাৰা সৈতে জড়িত নাই ইনচাৰ্জ মিনিষ্টাৰ তাৰ মানে বেলেগ প্লেয়াৰ আছিল অলৰেডি সেইকাৰণে মই আচৰিত হৈছো যে তেজন মানুহ ইনচাৰ্জ মিনিষ্টাৰৰ কথাটো বেলেগ কিমান সময় দিয়েনো ইনচাৰ্জ মিনিষ্টাৰ গ্ৰাছৰুটৰ লগত ইনচাৰ্জ মিনিষ্টাৰৰ মই ভাবো কেতিয়াও লিংক নাথাকে গতিকে সেই কাৰণে সেই প্ৰশ্নটো কিন্তু অৱতৰণা হৈছে যে কি কাৰণে ৰকিবুল হুছেইন ডাঙৰীয়া তাত দিলে কংগ্ৰেছে গতিকে এই কথাবিলাকো অলপমান চিন্তাৰ বিষয় বা ৰাইজে গুণা কথা কৰিছে ধুবুৰীত গতিকে মই ভাবো যদিহে কংগ্ৰেছে অকমান ষ্ট্ৰং কেণ্ডিডেট দিলে হয় নিশ্চিতভাৱে তাত এনডিএ ক্যান্ডিডেটও মানে উলাই যোৱাৰ সম্ভাৱনা প্ৰবল আছিল তেতিয়া কিন্তু এতিয়াও আমি তাক এৰি দিয়া নাই এতিয়াও আমি সম্পূৰ্ণ তাত যুঁজত অব্যাহত আছে কাৰণ জাভেদ ইছলাম ডাঙৰীয়া যোন এজিপিৰ ক্যান্ডিডেট তেওঁ কিন্তু তাত বহুত সবল হয় তেওঁ প্ৰবল তাত তেওঁৰ এক শক্তি আছে কিন্তু গতিকে হয় সবল সমান কৰে কিন্তু এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন হৈছে লখিমপুৰৰ প্ৰাৰ্থীৰ ঘোষণা কেতিয়া হ'ব না চক এতিয়ালৈকে জিবিলা মনোনয়ন দিবৰে হ'ল Ada mononon di bawah hol, amar dollar terapor play timudde, barokon koi akhonot timudde, dolio party gokona korar kota timudde apni bekto korise, aru amar talika hon jotesto bhalo ise, jotesto grohonjogyo ise karon timudde ami dekhichu, raije ei party talikak loi jotesto hontusto, hoitu BJP ei party talika dekhi BJP ru kobat bhitigrosto teolok hoise, aru sei karone teolok eta মানে কাক কোড দিছে এই কথাবিলাক মানে মই ভাবো যে অবান্তৰভাৱে তেওঁলোকে উলিয়াইছে আজি ৰকিবুল হুসেইন ডাঙৰীয়াক ধুবুৰীত কিয় দিয়া হ'ল আজি সেই কথাবিলাক প্ৰশ্ন তোলাটো আজি বিজেপিৰ কাৰণে মই ভাবো আমাৰ আমি এইটো হাস্যকৰ বুলি অভিহিত কৰিব লাগিব কাৰণ ইতিমধ্যে আপুনিও কৈছে যে ৰকিবুল হুসেইন ডাঙৰীয়া তাৰ মিনিষ্টাৰ ইনচাৰ্জ আছিল গতিকে এগৰাকী ভাৰতীয় জাতীয় কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ছাত্ৰ অৱস্থাৰ পৰা ৰাজনীতি কৰি অসমৰ এগৰাকী গ্ৰহণযোগ্য নেতা হোৱাৰ পিছত ৰকিবুল হুসেইনক কিয় হেৰিত প্ৰাৰ্থী কৰা হ'ল ধুবুৰীত প্ৰাৰ্থী কৰা হ'ল এই কথাবিলাক তুলি কিন্তু ইমান গ্ৰহণযোগ্য যদি তেওঁ নিজা জিলা নগাঁও বা মই এই বিতৰ্কলৈ আমি ভাবো যে এই বিতৰ্কলৈ যোৱাৰ আজি আচলতে সময় নাই কাৰণ ইতিমধ্যে কংগ্ৰেছ দলে প্ৰাৰ্থী দিছে আমি প্ৰাৰ্থী দিয়াৰ পিছত আমি যদি পৰাজিত হওঁ তেতিয়া আমি মানি ল'ম যে আমাৰ সিদ্ধান্তটো ভুল আছিল কিন্তু প্ৰাৰ্থী ঘোষণা হোৱাৰ পিছত এই কথাবিলাক আমি যদি টিভি শ্ব'ত পাতি এনেকুৱা ধৰণৰ বিতৰ্কত আমি সোমাও আমি মই ভাবো যে আমি সৰ্বসাধাৰণ ৰাইজৰ প্ৰতি বৰ হেৰি কৰা নহব আজি বিশেষকৈ ৰাহুল গান্ধী ডাঙৰীয়া কংগ্ৰেছ দলৰ নেতাসকলে কি ধৰণৰ বক্তব্য ৰাখিছে সেই কথাবিলাক হয়তো ইয়াত আলোচনা হ'ব পাৰে আজি বিজেপিৰ নেতাসকলে কি ধৰণৰ বক্তব্য ৰাখিছে সেই কথাবিলাক আজি ইয়াত আহিব পাৰে আজি বিজেপি আমাৰ দলৰ ইতিমধ্যে কিন্তু লখিমপুৰৰ পাৰ্টি বিষয়টো এৰাই চলিলেও ঠিক নহব লখিমপুৰৰ পাৰ্টি আপোনালোকে সময়ৰ আগতেই কংগ্ৰেছ দলে নিশ্চয় পাৰ্টি দিব আমি সেই সম্পৰ্কত আমাৰ কোনো দ্বিধা নাই আমি এই কথাটো আপোনালোকক আশ্বস্ত কৰিছো ৰাইজক আশ্বস্ত কৰিছো গতিকে ইয়াত নিশ্চয় কিবা এটা কৌশল এটা আছে আৰু সেই কাৰণে হয়তো এখন এখন ইতিমধ্যে ৰখাই থোৱা হৈছে কি যেই নহওক আমি ইতিমধ্যে কংগ্ৰেছ দলৰ লিষ্ট লৈ বিশেষকৈ আমি গুৱাহাটীৰ পৰা আৰম্ভ কৰি নগাঁৱৰ পৰা যোৰহাটৰ পৰা ডিব্ৰুগড়ৰ পৰা এনেকুৱা যিবিলাক আসন হৈছে এই আসনবিলাকত আমি দেখিছোঁ ৰাইজে এটা যথেষ্ট ভাল মত পোষণ কৰিছে গতিকে এই ক্ষেত্ৰত ইতিমধ্যে যুদ্ধত অৱতীৰ্ণ হোৱা হৈছে আৰু আমি এতিয়া কি ইস্যুবিলাক লৈ আমি যাম বিশেষকৈ এতিয়া এটা ডাঙৰ ইস্যু আহিছে যে আজি যিটো বন্ড হেৰি ইলেক্টৰেল বন্ডৰ কাহিনী এই কথাবিলাকে কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ যি ৰাজনৈতিক তেওঁলোকৰ এটা ধ্যান ধাৰণা আছিল তেওঁলোকৰ ওপৰত মানুহৰ যিটো আশা আছিল যে এটা নীতিনিষ্ঠ দল এটা মানে কোনো ধৰণৰ কৰাপচন নোহোৱা এটা দল আজি সেই দলটোৰ মুখা খুলি দিয়া হৈছে ইতিমধ্যে আজি বিশেষকৈ আমি ধন্যবাদ জনাব লাগিব যে সুপ্ৰিম কোৰ্টে যি বলিষ্ঠ সিদ্ধান্ত লৈছে তাৰ ফলতে তেওঁলোকৰ এই গোটেই গোপন কথাবিলাক ইতিমধ্যে ইয়াত প্ৰকাশ পাইছে আজিও তেওঁলোকে নতুন তালিকা দিব লগা হৈছে বিগত দিনসমূহত আৰু নতুন নতুন কথা আহিব পোহৰলৈ আজিৰ তাৰিখত মানুহে এইটো বিশ্বাস কৰিবলৈ লৈছে ভাৰতীয় গণতন্ত্ৰৰ আটাইতকৈ ভ্ৰষ্টাচাৰী ৰাজনৈতিক দল বিগত দিনসমূহত যদি আছিল সেইটো হৈছে ভাৰতীয় জনতা পাৰ্টি গতিকে এই কথা ইতিমধ্যে প্ৰতিষ্ঠিত হৈছে তালুকদাৰ ডাঙৰীয়া গুৰুত্বপূৰ্ণ বিষয় আপোনালোকৰ প্ৰাৰ্থী এজন আৰু মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াক আপোনালোকে প্ৰক্ষেপ কৰিছে বৰপেটাৰ বাবে যদিও মিত্ৰতা আছিল কিন্তু মিত্ৰতা অনুসৰি আপোনালোকে তাত সেই এখনখন নাপালে আৰু তাৰপিছতে প্ৰক্ষেপ কৰিছে কিন্তু দুজন প্ৰাৰ্থী হ'লে অসুবিধা নহ'বনে লক্ষ্যই আছিল আপোনালোকৰ মিত্ৰতাই হৈছিল এখন আসনত এজন প্ৰাৰ্থী বুলি বিৰোধী এইবাৰ আমি মানে 18 তাৰিখৰ পৰা মই নিজৰ অভিজ্ঞতাটো কৈছোঁ 18 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈ আমি এটা প্ৰগ্ৰাম লৈছিলোঁ বৰপেটা সমষ্টিত 18 তাৰিখৰ পৰা 27 ফেব্ৰুৱাৰীলৈ এইটো জনসংযোগ অভিযান গাঁওবিলাকত আমি গৈ বিশেষকৈ মানুহৰ লগত পোনপটীয়াভাৱে কথা পাতিছিলোঁ এইটো আমি দেখিবলৈ পাইছো যেটো মানে এতিয়াও টিভি চেনেল বা অন্য বিলাকত কমকে চৰ্চিত হৈছে এটা বিৰাট অংশ মানুহৰ মাজত এতিয়াৰ মানে স্লোগানটো হ'ল আমাক এটা পৰিৱৰ্তন লাগে কাৰণ বিজেপি সৰকাৰ 10 বছৰ হ'ল আমি বৰ আহাৰে তেওঁলোকক আনিছিলো 5 বছৰ আমি ভালকে চালু তাৰপিছত আমি আৰু এটা 5 বছৰ তাতকেও ভালকে আমি তেওঁলোকক জয় কৰালো কিন্তু এই 10 বছৰৰ পাছত মানুহৰ মাজত এটা প্ৰবল ভাৱে বিশেষকৈ শিক্ষিত অংশৰ মানুহৰ মাজত মই দেখিছো প্ৰবল ভাৱে এটা স্লোগান আহিছে যে পৰিৱৰ্তন লাগে আৰু পৰিৱৰ্তন স্লোগানটো যেতিয়া পলিটিক্সত যেতিয়া ইলেকচনৰ আগত পৰিৱৰ্তন স্লোগানটো আহে আমি মন কৰিব এই পৰিৱৰ্তনৰ স্লোগান যেতিয়া আহিছিল তেতিয়া তৃণমূল কংগ্ৰেছ সিপিএমৰ নিচিনা শক্তিশালী পাৰ্টিক পৰাজিত কৰি কেনেকৈ তেওঁলোকে ক্ষমতালৈ আহিছিল আমি এই স্লোগানটো দেখা পাইছিলো ত্ৰিপুৰাত এইবাৰ আপোনালোকে গাঁওবিলাকলৈ যদি যায় নিশ্চয় যাব গৈ আছে মানুহবিলাক মই দেখা কথাটো কৈছো বিশুদ্ধ পিছত গম পোৱা যাব মানুহৰ মাজত এটা স্লোগান আহিছে যে পৰিৱৰ্তন লাগে গতিকে এই পৰিৱৰ্তনটো কৰাৰ কাৰণে মানুহৰ মাজত যেটো হাবিয়াহ আছে তাৰ কাৰণে বিৰোধী দলবিলাকৰ এজন উমৈহতীয়া প্ৰাৰ্থী হোৱাটো অত্যন্ত বাঞ্ছনীয় আছিল বৰপেটা আসনখনত কংগ্ৰেছে ঘোষণা কৰিছে আৰু আপোনালোকে সকলোৱে জানে যে আমি সিপিএম দলে তাতে প্ৰাৰ্থী দিয়াৰ কাৰণে বহু দিনৰ পৰা প্ৰস্তুতি চলাইছিল কংগ্ৰেছ দলৰ লগত কিছুমান আলোচনা হৈছিল গতে আলোচনাবিলাক ইয়ালৈ আনাৰ এতিয়া কোনো যুক্তি নাই গতিকে আমাৰ ফালৰ পৰা আমি তেওঁলোকক ইতিমধ্যে অনুৰোধ জনাইছো যে আপোনালোকে যদি প্ৰাৰ্থী প্ৰত্যাহাৰ কৰে তেনেহলে বিজেপি বিৰোধী বিজয় যেটো বৰপেটা সমষ্টিটো মসৃণ হ'ব কিন্তু এটা কথা ঠিক মানুহে কিন্তু আল্টিমেটলি এজন প্ৰাৰ্থীহে বাছি ল'ব এটো মানুহে কৰিব কিন্তু সেইটো মানুহে কৰাৰ আগতে যদি ৰাজনৈতিক দলবিলাকে আমি বিশ্বখনতাৰ পৰিচয় দিব পাৰো তেতিয়া হলে এটো বেছি ভাল হ'ব এই কাৰণে আমি ইতিমধ্যে কংগ্ৰেছ দলক আহ্বান জনাইছো আপোনালোকে জানে যে অসমৰ বৌদ্ধিক সমাজৰ যিসকল অগ্ৰণী তেওঁলোকেও বিনম্ৰভাৱে কংগ্ৰেছ নেতৃত্বক কৈছে যে আপোনালোকে এটা হাৰ্বিক ঐক্যৰ কাৰণে যেটো অসমত বৰ্তমান প্ৰয়োজন মানে মনোৰঞ্জন তালুকদাৰৰ পক্ষে যদি আপোনালোকেও তাৰ পৰা কংগ্ৰেছে যদি প্ৰাৰ্থী নিদিয়ে এতিয়া প্ৰত্যাহাৰ কথাটো আহা নাই নমিনেচনটো দিয়াই নাই আৰু এইটো সমষ্টি হৈছে লাষ্ট ফেজ সময় পোৱা গৈছে গতিকে আমাৰ আশা যে এই সমষ্টিটোত এজন প্ৰাৰ্থীক লৈ আমি নিৰ্বাচনত যাব পাৰিম হয় কিন্তু কংগ্ৰেছৰ পৰা কিবা প্ৰতিশ্ৰুতি পাইছেনে এতিয়া আলোচনা পৰ্যায়ত আছে হয় মই উপলংগৰি আছলৈ আহিছো আপোনালোকৰ এজন প্ৰাৰ্থী প্ৰত্যাহাৰল গুৱাহাটীৰ পৰা ভৱন চৌধুৰী ডাঙৰে প্ৰতিদ্বন্দ্বিতা নকৰে কিন্তু দুজন এতিয়াও প্ৰতিদ্বন্দ্বিতা থাকিল তেজপুৰ আৰু ডিব্ৰুগড় শেষ মুহূৰ্তত কি হ'ব আপোনালোকৰো দুজন প্ৰাৰ্থী মানে আপোনালোকে আপে আৰু কংগ্ৰেছৰ দুজনকৈ প্ৰাৰ্থী থাকিব নেকি না আমি আশা কৰিছো কংগ্ৰেছৰ দলৰ পৰা লাষ্ট মুহূৰ্তত আশা কৰিম যে ইয়াতে নিজৰ পাৰ্টি ক্যান্ডিডেটটো গুছাই এটা তৃণমূলৰ প্ৰাৰ্থী ঘোষণা কৰিছে আমি দেখিছো তিনিটা সমষ্টিত সিপিআইও প্ৰাৰ্থী ঘোষণা কৰিছে আমি অল ইন্ডিয়া এলায়েন্সৰ আছো এতিয়াও আমি দিল্লীত ইয়াৰ এটাও এমএলএ নাই কংগ্ৰেছৰ কিন্তু আমি তিনিটা আসন দিছো ইয়াতো ঠিক গোৱাত আমি নিজৰ আমাৰ এমএলএ আছে তথাপি আমি প্ৰাৰ্থী দিয়া নাই আমি হাৰিয়ানাত এজন প্ৰাৰ্থী দিছো আমি চণ্ডীগড়ও আমি এৰি দিছো কংগ্ৰেছক অল ইন্ডিয়া লেভেল যদি চাই আপুনি আমি কংগ্ৰেছক বহুত ত্যাগ কৰিলো বিজেপিৰ বিৰুদ্ধে মানে ওয়ান টু ওয়ান ফাইট কৰিবৰ কাৰণে আমি এৰি দিছো গুৱাহাটীখন সিটখনো আমি সেই উদ্দেশ্যৰে আমি ত্যাগ কৰিলো যে এটা ফাইট এটা হ'ব লাগে ডাইৰেক্ট ফাইট হ'ব লাগে তিনিকোণীয়া যুঁজ হ'লে অকমান দিগদাৰ হৈ যায় এটা ডিব্ৰুগড়ত যেহেতু শাসকীয় পক্ষৰ সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী নিজে প্ৰতিদ্বন্দ্বিতাত নামিছে তাত যদি লুৰিণজ্যোতি গগৈ প্ৰতিদ্বন্দ্বিতা কৰে আপোনালোকৰ মনোজ জানুৱাৰী প্ৰতিদ্বন্দ্বিতা কৰে মনোজ ডাঙৰীয়া আমাৰ তাৰে মানে কি বাগানীয়া লোকেল হয় তেখেতে আজি সেকেন্ড জেনাৰেশন পলিটিশিয়ান তেখেতৰ দেউতা 8 বাৰ এসেম্বলি ইলেকশন জিকিছে এটা সময় তেওঁৰ পিতৃৰে দীঘলীয়া সময় ধৰি বিধায়ক হৈ আহাৰ ৰেকৰ্ড আছে ডাঙৰ 8 টাইমস মানে 8-40 বছৰ তেখেত বিধায়ক আছিল আৰু মানুহৰ বহুত মৰম পায় তেখেত য'তে যায় মানে বাগানীয়া এলেকা য'তে যায় আৰু নন বাগানীয়া মানুহ আহোম মানুহ ভাল পায় মৰক মটক সব ধৰণৰ মানুহ কিমান মানুহ আছে এটা মানে হিন্দি ভাষী মানুহ আছে তিনচুকীয়াত ইহঁতেও ভাল পায় বিৰাট তাৰ ভেটি আছে আমাৰ মনোজ ধৰণৰ ডাঙৰীয়া চাহ জনগোষ্ঠীৰ উচ্চশিক্ষিত নেতা যুৱক আৰু এটা কথা মই ক'ব লাগিছিলোঁ আপোনাৰ যে আৰম্ভ কৰিলে ডিবেটটো যে 11টা 11:30 আমাৰ চি এম ডাঙৰীয়া কৈছিলে 13টা ক'লে ইমান যদি কনফিডেণ্ট তেখেত তে ইলেকশন কৰিব নালাগে ইলেকশন কিয় কৰা আছে তেখেত নিজে ডিক্লেয়াৰ কৰি দিয়ক তো দিছ আৰ এইবিলাক ভাল চিন নহয় ডেমক্ৰেচিৰ কাৰণে চেণ্টাৰত মোদীজি কয় 400 আসন পাম আৰু 542 লৈ লওক আপুনি নিজে চৰকাৰ আছেই কিন্তু এইবিলাক কথাবিলাক মানে গণতন্ত্ৰৰ কাৰণে এইবিলাক বহুত মানে মই কওঁ আৰু future kana bear bear. Ete ami kau People's Republic of China. Tatu voting hoy. Republic of China. Kintu ki hoy sobe jane. Uttor Korea naam ki jane na apni? Democratic People's Republic of Korea. Prothom word to democratic use kore. Aru Uttor Korea ki obostha sobe janu ami. Ami kun dikhe goi asu Bharatot hiru chinta kone very thought to ponder re ru. Kun phale jabo dekhon ki obostha hobo 24 election bhisor ekku kobo nori. So mo onurod janam Ohomor raijok. 24 election bhisor apni mudia ahibo boli apni nishchito hoi loise tar mane. Na na nishchito no hoy mane jodi ahi jay ki hobo dekhon obostha ki hobo gom pai goyo. Etia kene ke kobo pare. Na na dekhon obostha ki hobo gom pai jay. Tekhan nikla declare koi dile 400 ahibo amar. অসমত কইলে 13 আহিব এটা দরকার নাই ইলেকশন কৰা বলে যদি ইলেকশন তো পাৰ্টি নকৰে নহয় ইলেকশন কমিছনে কৰে আৰু এটা পাৰ্টিয়ে যদি তেওঁ টাৰ্গেট ৰাখে তাত কোন ভুলটো আছে মই আচৰিত পোৱা নাই তেওঁলোকৰ কনফিডেন্স ইয়াত স্পষ্ট কইলে টাৰ্গেট আৰু ডিক্লেয়াৰ অবভিয়াসলি ডিক্লেয়াৰ কৰিম না আমি টাৰ্গেট ইজ ডিফাৰেন্ট ইট ইজ এসেসমেন্ট কথা আমি আপোনালোকে কব নোৱাৰে কাৰণ ডিক্লেয়াৰ কইলে জনসাধাৰণৰ আপোনালোক দুইজনৰ চলাম সাইডুল এতিয়া যেটো আমাৰ গণতন্ত্ৰ এই গণতন্ত্ৰটো আজি তাৰিখত আমি যেটো লক্ষ্য কৰিছো লাহে লাহে এটা ইলেক্ট্ৰল ডেমোক্ৰেসি লৈকে কনভাৰ্ট হ'বলৈ লৈছে আৰু এইটো কথাটো হসা যে ইলেক্ট্ৰল ডেমোক্ৰেসিত দলবিলাকৰ আসন জিকাৰ অংক আৰু ভোট পোৱাৰ অংক এই দুটা অংকয়ে মুঠতে প্ৰাথমিকতা পায় আৰু অপজিচনৰ যেটো আজি তাৰিখত মানে ইস্যু বিলাক হয় তেওঁলোকে কিছুমান খুব ভাইটাল কথা কৈছে সংবিধানৰ কথা কৈছে কিন্তু গ্ৰাউণ্ড লেভেলত আপোনাৰ সংবিধানৰ বিষয়টো এগৰাকী একেবাৰে খাতি হোৱা সাধাৰণ মানুহ সংবিধানৰ সংকটৰ বিষয়টো কিছুমান ইস্যু হয়তো অপজিচনে উলিয়াব পাৰে না লগতে আমি বাধ্যকৰ খাতিৰত আমি চৰ্চা কৰিব পাৰোঁ যে কোৰিয়াৰ কথা ক'লে নৰ্থ কোৰিয়াৰ কথা ক'লে ভাৰতবাসীৰ ওচৰত নৰ্থ কোৰিয়াৰ কথাটো ক'লে মোৰ নালাগে যে খুব বৃহৎ সংখ্যক মানুহে সেই অভিযোগটো মানে স্বীকাৰ কৰিব নহয় মানে বহুতে নহয় বিশ্বৰ বিভিন্ন লোকে ক'ব বা আমাৰ ইয়াৰ ক'ব যে উত্তৰ কোৰিয়া আৰু ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থাৰ মাজত এটা মূল নীতিগত পাৰ্থক্য আছে আৰু সকলোতকে ডাঙৰ কথা যে এতিয়াও আমাৰ ইয়াত এবসলিউট পাওয়াৰফুল ইনস্টিটিউশন ৰূপে সুপ্ৰিম কোৰ্টে কাম কৰি আছে সুপ্ৰিম কোৰ্টে যত এবসলিউট পাওয়াৰফুল ইনস্টিটিউট ৰূপে কাম কৰি আছে আৰু তাৰ প্ৰমাণ সপ্তাহে মাহেকে পাই আছে তাৰ পাছত যদি হঠাৎ এটা মানে অলপ উদ্ভটকে যদি কোনোবা এটা তুলনা কৰি দিয়ে তেতিয়ালে তাৰ পাছত তেওঁ যদি এটা জাস্টিফাইড সমালোচনা কৰে মানুহে হয়তো বাই নকৰিব মানে কৰিলে হয়তো আজি মুখ্যমন্ত্ৰী স্টেটমেন্ট কাৰণ যিমানেই নাথাকক কাৰণ যিমানেই ভাৰতৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া স্টেটমেন্ট মুখ্যমন্ত্ৰীক প্ৰটেক্ট কৰিব বিচৰা নাই না মুখ্যমন্ত্ৰী আজি স্টেটমেন্ট মই এইখন দেখৰ জুনে এইখন দেখৰ নাগৰিক হিচাপে বিজেপিত আহিব এইখন দেখৰ নাগৰিক বিজেপিত আহিব কথা লাগে কিন্তু এইটো কথাও মিছা নহয় স্টেটৰ মিৰবিয়া কিন্তু এইটো কথাও মিছা নহয় জুনে জিকক বলে এটো কথা মিছা নহয় উপল ডাঙৰীয়া কেতিয়াবা কিছুমান কথা মানে একেবাৰে মিছা বুলি উৰুৱাই দিব নোৱাৰে জুনে তেওঁ লোকৰ আহিব বলে বিজেপি কথা হ'ল নেকি তো মই কিয় এওঁ লোকৰ মই যেটো কথা ক'ব বিচাৰিছো সেইটো কথা আপুনি আমাক কৈলো যে এওঁ লোকৰ পাৰ্টিসকলৰ এই মুহূৰ্তত মই কৈ দিলে অন ৰেকৰ্ড আচলতে ড্যামেজ হৈ যায় কিন্তু এওঁ লোকৰ কাৰবাৰ লগত কিবাকিবি সম্পৰ্কৰ হিচাপ নিকাজ আছে মই তাতকে বেছি এই মুহূৰ্তত ইলেকশন ড্যামেজ হ'ব পৰা ক্যান্ডিডেটৰ কথা নকো কথাটো আপুনি জেনেকে ভাবি আছে কিমান মসৃণ হৈ থকা নাই আজি দিনত কৰবাত নহয় বিজেপি সৰকাৰ চলি থকা নাই কৰবাত পাৰ্টি সকলৰ সৰকাৰ চলি আছে হেতু আপুনি ক'ব পাৰে কিন্তু এতিয়া একেবাৰে মাজত যে সম্পৰ্ক নাথাকে মুটি সৰকাৰ বুলি কয় এক্স কংগ্ৰেছ সৰকাৰ মাজতে বিজেপি আপোনালোকে যেটো কথা কয় হেতু ঘুৰি পকি গৈ পেলাই যদি বিজেপি কে সহায় কৰে তেতিয়া আপোনালোকৰ উদ্দেশ্যৰ প্ৰতি সন্দেহ হ'ব নহয় এতিয়া মই চাই আপোনালোক মই এক সেকেন্ড এটা ওয়ার্ড কৈ দিছো তেওঁলোকে কৈছে যে এতিয়া কংগ্ৰেছৰ এক্স কংগ্ৰেছ সৰকাৰ ন ৰাজনীতিত যেতিয়া জেনেকে ভোটাৰ সকলে হলনি কৰে হেনেকে আইডিওলজি মানুহৰো চেঞ্জ হয় এতিয়া আপুনি এই একেখিনি মানুহে এটা সময়ত কংগ্ৰেছৰ কানিছিল এটা সময়ত এজিপি কানিছিল আজি বিজেপি কানিছে গটিকে দল যেটো হলনি কৰে মানে তেওঁ যদি জিকিছে যে নেতাৰ কাম নাই এইটো এটা সময়ত বিজেপি দুজন পাঁচজন বিধায়ক আছিল 7 লাখ টোটাল পোল ভোট আছিল 7 লাখ মাত্ৰ ভোট পাইছিল তাৰ পৰা যদি আহি চৰকাৰ গঠন কৰিব পৰ্যায়লৈ গৈছে তেনেহলে সেই মানুহখিনি বেলেগ দলৰ পৰা আহিব লাগিব এক্স্যাক্টলি ইয়াতো অকল জনমনৰ মানুহখিনি আপুনি যদি এটা সময়ত যেতিয়া 5 জন বিধায়ক আছিল টোটাল পোল বিজেপিয়ে পুৱা ভোটৰ সংখ্যা আছিল 7 লাখ The soccer got on the Baki Manutun, Notunzon, Notun Putra, BJP government, Korana, Ifal Kipal over, Takapuni, Apuna, Contustimo, Bakaribo, Teo Bakaribo, Kidota, Belekota, Patron Congress, Botomana Congress, Etiana Hibo. I don't know. I don't know. এনে ধৰণৰ কিছুমান চৰ্চাই কিছুমান মানুহ পাওয়াৰফুল কৰি লৈ গৈ আছে না বৰাদা এই কথাটো মই ক্ষমতাটো আপোনালোকে কমাব পৰা নাই আপোনালোকে দুটা কথা ক'ব খুজিছো যে এই সময়ত অপজিশন যে একেবাৰে নাই কথাটো নহয় গ্ৰাউণ্ডত অপজিশন ভোটাৰ আছে কাৰণ আমি এতিয়াও দেখা নাই ভাৰতবৰ্ষত 50%তকৈ অধিক ভোট সৰকাৰি পক্ষে পোৱা নাই কিন্তু এই অপজিশনটোক বাৰেবাৰে বিভ্ৰান্ত কৰা হৈছে আৰু শাসকীয় পক্ষে বিভ্ৰান্ত কৰাত মই বিশেষ একো মই তাত ফুল নেদেখো কাৰণ তেওঁলোকে বিভ্ৰান্ত কৰাটো তেওঁলোকৰ ভোটৰ ৰাজনীতি তেওঁলোকে এটো কৰিব কিন্তু আনকি নাম কথা হৈছে কি আজি ইন্ডিয়া এলায়েন্স হল আমি ইন্ডিয়া এলায়েন্স হতে আমি ব্যক্তিগতভাৱে শুভেচ্ছা দিছো আপোনালোক এই এনেকুৱা মঞ্চতে যে এটা অত্তৰ অপজিশন যদি ভাল হয় ডেমোক্ৰেসি কাৰণে ভাল কিন্তু পৰৱৰ্তী আমাৰ এই ইন্ডিয়া এলায়েন্সৰ যিটো উৎসাহ দেখুৱা গল এই যিটো ইন্ডিয়া এলায়েন্সৰ পিছলৈকে পতন বা নীতিশ মানে গতে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত গতে ব্যৱস্থাটোকে যে ধুলিছাত কৰি দিলে এই তেনেকুৱা প্ৰেক্ষাপটে মহাবু গতে বিষয়টো কৰবাত অলপমান মানৱ বিভ্ৰান্ত কৰিছে ভোটাৰ ৰাইজক যিকি অপজিশন ভোটাৰ হিচাপে তেলকে আছে দ্বিতীয় কথাটো হৈছে কি অপজিশনটো ইউনাইটেড নোৱাৰ যেটো ফল হেতু ভুগিছে এই কথাটো হয় লগতে এটা কথাও ঠিক যে কৰবাত কিন্তু অপজিশন ভোটাৰবিলাকৰ নিজৰ নিজৰ আইডিঅলজি বা দলীয় স্থিতি আছে গতিকে একেবাৰে ইউনাইটেড এটা ফৰাম হৈ গলে যে গ্ৰাউণ্ডটো সেই বস্তুটো ৰিফ্লেক্ট হ'ব এই কথাটো আমি ক'ব নোৱাৰো এতিয়া আমি এই বিষয়টোত আজি তাৰিখত মুখ্যমন্ত্ৰী 13খন আসন পাম বুলি কৈছে মই একে সময়তে মই কংগ্ৰেছ বা অন্যান্য যিবিলাক বিৰোধী আছে তেওঁলোকে 10খন আসন একেবাৰে কনফিডেন্সত পাম বুলি এটা অংক দিব পাৰিব লাগিব তেতিয়া কৰবাত 4খন 5খন 6খন লৈকে তেওঁলোকে যাব পাৰিব আমি ৰাজনৈতিক বিশ্লেষক হিচাপে কথাটো ক'ব পাৰো এতিয়া লখিমপুৰৰ যিটো বিষয় লখিমপুৰৰ বিষয়টো ওলাইছে লখিমপুৰত ৰাণী নৰা আৰু ভূপেন বৰা দুটা কেম্প এই কেম্প দুটাৰ মাজত এটা কিবা অংক চলিছে ৰাণী কিছুমান ৰাণী নৰাক বিচাৰে আৰু ভূপেন বৰা এগৰাকী নতুন মুখৰ এগৰাকী প্ৰাৰ্থীতা প্ৰক্ষেপ কৰিব খুজিছে হয়তো তেনেকুৱা কাৰণতে কিছু খেলিমেলি বা কিছু অন্যান্য কৌশলগত কাৰণত দেৰি হ'ব পাৰে এই কথাটো আমি তেনেকৈ ভাবো কিন্তু আজমলৰ যিটো বিষয় ওলাইছে আজমল ভাৰ্চাছ ৰকিবুল এই বিষয়টো মই ভাবো আজমলৰ গতেই প্ৰেক্ষাপটত তাৰ যিটো আজমলৰ ৰাজনীতি তাত কিন্তু আজমলৰ এটা ধৰ্মীয় যিটো তেওঁৰ পৰিচয় সেই পৰিচয়টো কিন্তু গ্ৰাউণ্ডত মই নিজে সেই অঞ্চলটো কেবাবাৰো গৈছো তাৰ অন্তত আজমলৰ যিটো ধৰ্মীয় পৰিচয় এই পৰিচয়টো কিন্তু চৰ অঞ্চলবিলাকত যত ভাটিয়া বুলি কয় সেই অঞ্চলৰ মানুহৰ মাজত কিন্তু এটা ব্যাপক এটা আছে প্ৰভাৱ আৰু একে সময়তে কিন্তু কংগ্ৰেছে এটা কাম কিছু পৰিমাণে কৰিবলৈ গতে অসম প্ৰেক্ষাপটত সক্ষম হৈছে লগত অখিল গগৈ সেই কিন্তু ল'ব পাৰিব সেইটো হৈছে আজমল আৰু বিজেপিৰ মাজত কৰবাত এটা ভিতৰুৱা বুজাবুজি আছে এনেকুৱা বিষয় এটা তেওঁলোকে প্ৰক্ষেপ কৰিব পাৰিছে আৰু তাৰ কাৰণে কৰবাত অলপ হলো আজমলে বদৰুদ্দিন আজমলে তাত কিছু প্ৰত্যাহ্বান পাইছে যদিও মই ভাবো অফলেট তেওঁলোকে সেই আজমলে সেই কথাটো তাত এটা পৰ্যায়লৈকে সেই কথাটোৰ পৰা উদ্ধাৰ হৈ পেলাই নিৰ্বাচনী যুঁজখনত আগত আছে যেন লাগে আৰু আজমলৰ মূল কথা আজমলৰ বেলেগ একো নাই এবাৰ প্ৰতিদ্বন্দ্বিতা শক্তিশালীভাৱে হলে হ'ব বা হোৱাৰ দিশেৰে গৈ আছে কিন্তু যেহেতু বৰপেটা সাংসদজনৰ টিকট দিয়া নাই আৰু বৰপেটা সাংসদজনৰ 30% এলেকা আজমলৰ সমষ্টি লৈ গৈছে সেইটো হয়তো তেওঁলোকৰ কাৰণে প্ৰত্যাহ্বানমূলক হ'ব প্ৰমাণ কৰে নহয় স্যাৰ গোটেই কথাবিলাক আসলতে এতিয়াই বৰ কাৰণ ধুবুৰী একেবাৰে লাষ্ট ফেজত আছে গতিকে যথেষ্ট সময় আছে আৰু আপোনালোকৰ প্ৰায় গম পালো যে মৌলানা সাহেব ইতিমধ্যে হজৰ কাৰণে গৈছে গতিকে গোটেই কথাটো কাৰণ আপোনালোকে মই দেখিছো যে ৰকিবুল হুছেইন ডাঙৰীয়াকো আপোনালোকে যেন এটা মানে এজন লঘু পাৰ্টি তেওঁৰ যেন হেৰি নাই এনেকুৱা ধৰণে ল'ব নালাগে কাৰণ ৰাজনীতিত আজি হিমন্ত বিশ্ব শৰ্মাৰ যিটো বিচক্ষণতা আছে সেই ধৰণৰ বিচক্ষণতা কিন্তু ৰকিবুল হুছেইন ডাঙৰীয়াৰো আছে গতিকে এটা ইলেকশ্যন কেনেকৈ খেলিব লাগে এগৰাকী শক্তিশালী বিৰোধী প্ৰাৰ্থীক কেনেকৈ ধৰাশায়ী কৰিব লাগে মই ভাবো যে ৰকিবুল হুছেইন সেই ক্ষেত্ৰত যথেষ্ট অভিজ্ঞ আৰু সেইকাৰণে আমি ভাবো যে যি ধুবুৰীৰ নিৰ্বাচন হ'ব যথেষ্ট শক্তিশালী যুঁজ হ'ব তিনিকুণীয়া পাৰ্টি কেণ্ডিডেট আছে গতিকে এই হেৰিত মই ভাবো যে আজিৰ তাৰিখত ৰকিবুল হুছেইনৰ স্থিতি যথেষ্ট শক্তিশালী মই কুশল শৰ্মা ডাঙৰীয়াক ধন্যবাদ দিছো তেওঁ অকপতে যে মাননীয় আমাৰ মুখ্যমন্ত্ৰীক স্বীকাৰ কৰিলে তেখেত যে দক্ষ এজন মুখ্যমন্ত্ৰী তাৰ বাবে মই তেখেতক প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰি লৈছো যা কি নহওক এতিয়া আপুনি চাব যে আজিৰ তাৰিখত ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যে আমাৰ যি ফিল্ডত চাওক এটা নিৰ্বাচন জিকিবলৈ আপোনাক কিছুমান কুট কৌশল লাগিব চবতকৈ প্ৰথম কথাটো হ'ল যে আপোনাৰ সংগঠন লাগিব আজিৰ তাৰিখত আমি আমাৰ কাৰ্যকৰ্তাসকল বুথে বুথে সোমাই গৈছে, পিছতাই পিছতাই সোমাই গৈছে। এতিয়া আমাৰ দলে প্ৰত্যেকজনকে নিজৰ যিটো ভোটৰ আমাৰ পিছতা প্ৰমুখ কম, তাৰমানে পেজ ইনচাৰ আমি পকেটত লৈ পলে ফুৰিছো। আমি যোন নেতাই নহওঁ, ময়ে হওঁ বা যোনে সকলোৱে নিজৰ এই মানে ৬০জন মানুহ যে এই ৬০টা ভোট আমি যেনেকৈ হ'লেও পোলিং কৰাব লাগিব আৰু আমাৰ পক্ষত দিয়াব লাগিব, তাৰ আমি প্ৰচেষ্টা আমি হাতত লৈছোঁ। গতিকে আমি এনেকুৱা এটা মাইক্ৰ' মেনেজমেণ্টলৈকে গুচি গৈছোঁ। বিৰোধী কিন্তু এতিয়াও পূৰা সম্পূৰ্ণ প্ৰাৰ্থীয়ে থিৰাং কৰিব পৰা নাই। অকল সেয়ে নহয়, বিৰোধী যিটো এলায়েঞ্চ, আজি আপুনি চাবতে এলায়েঞ্চটো পাৰ্টি ঠিক হৈছে, বাহিৰতো আপোনালোকে পাৰ্টি ঠিক কৰিব পৰা নাই। আমি এতিয়া অসমৰ কথা পাতক, আপোনালোকে এইটো লোকসভাৰ নিৰ্বাচন, আপুনি যদি আলোচনা কৰিব বিচাৰে গুতে দেখৰ ৰাজনৈতিক পৰিস্থিতি লৈ ফলে আপুনি কথা আপোনাৰ ওচৰত আকবাই মই আপোনাৰ ওচৰত আকবাই ৰূপং গুছামিনে মইতো ভাই অসমখনে জানো, ভাৰতবৰ্ষ আমাৰ ঠিক সেনেকে যিবিলাক নেতা আছে সকলোৱে নিজৰ নিজৰ ৰাজ্যৰ বিষয়ে জানে। গতিকে আমি সবল এক অসমৰ কথাই কম, আমি সবল আজি তাৰিখত আমি যে 14টাৰ ভিতৰত 13খন পাবলৈ আমি সক্ষম, সেই কথা আমি দাথিৰে আমি ক'ব পাৰোঁ। গতিকে সেইটো আৰু বৰ্ষত আমি যুঁজ দিয়াৰ প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। 7খন বা 7খনৰ ওপৰত নাযায় আপোনালোক। আপুনি 7খন আপোনালোকে কি দিছে? না না 7খন কি দিছে? জোৱাৰে কংগ্ৰেছৰ পৰা বিজেপি আপোনালোক 0খন দিছে, আপোনালোকে 7খন কি দিছে? না না তেওঁলোকতো নাযায়, তেওঁলোকে এইবিলাক আপোনালোকে 7খন কি দিছে? তেওঁলোকে যদি আপুনি অলপ আগতে ক'লে মুখ্যমন্ত্ৰী এটা উদ্ভট কথা কৈছে বুলি ক'লে কই 7খন এখন দি দিলে বৰ কি বিষয়? না তেওঁলোকে যি ধৰণে কৰিছে সেই ধৰণে নহয়, আমিতো আশা কৰিছো 10খন এখন আমি পাম। কিন্তু এটো এটা আপোনালোকক মই আপোনাক এটাই কওঁ, খালি আপোনালোকৰ সবতকে যিগৰাকী ষ্ট্ৰং কেণ্ডিডেট আপোনালোকে দাবী কৰে, গৌৰৱ গগৈ ডাঙৰীয়াই 2 লাখ ভোটত জোৰা। না এইবিলাক আপোনাক শুনক, মই আজি আপোনাক কৈছো 2 লাখ। আমি ক্যালকুলেশন কৰিছো, কৌশলী প্ৰচাৰ নহয়, আমি ক্যালকুলেশনৰ আধাৰ দি ৰাজত বহি আপোনালোকে এইবিলাক টুৱাইজ ক্যালকুলেট কৰিছো। আমাৰ ভোটত ক্যালকুলেশন হৈছে, আজি তাৰিখত কৈছো যে 2 লাখৰ ভোটত হাৰি আছে। উত্তৰ দি লওঁ যে মই আপোনাক মই আগৰ পৰাই আছিল আৰু আজিৰ তাৰিখত চবতকৈ বেছি। গতিকে এইবিলাক আপোনালোকে 2 লাখ 3 লাখ এইবিলাক অংক কৰি লাভ নাই। এটা লাইনে কম উত্তৰটো যে এই যে পিস্তা প্ৰমুখ পেজ ইনচাৰ্জ, মই নিজৰ লগত মই জানো যে মোৰ পিস্তাৰ 60টা ভোটে আমি পাম। গতিকে মই সেই পৰ্যায়ত কনফিডেণ্টলি কৈছো। ওলাব ৰাজনৈতিক দলসমূহে নিশ্চয় আপোনালোকে সকলোৱে নিজে নিজে কথাটো ক'ব পাৰিব, কিন্তু মূল কথা হ'ল একেবাৰে বিৰোধী দল বুলি আপোনালোক নিজে দুৰ্বল বুলি এৰি দিলে নহ'ব নহয়, যুঁজখনটো কৰিব লাগিব। এইবাৰৰ যুঁজখন মই ভাবোঁ 2019 চনৰ যুঁজখনতকৈ বহুত বেলেগ হ'ব, যিটো আমাৰ চৰ্চালৈ এতিয়াও মেইন ষ্ট্ৰিম মিডিয়াৰ চৰ্চালৈ সঠিকভাৱে অহা নাই। মই এনেকৈ ভাবোঁ এইবাৰ যুঁজখন বহুত বেলেগ হ'ব। গ্ৰাউণ্ডত যিটো আমিও দেখিছোঁ, আমিও ঘূৰিছোঁ গ্ৰাউণ্ডত, আমাৰ পৃষ্ঠা প্ৰমুখ নাই কিন্তু গ্ৰাউণ্ডত আমি ঘূৰিছোঁ আৰু গ্ৰাউণ্ডৰ লগত সম্পৰ্ক আমি বহুদিনৰ পৰাই ৰাখোঁ। গতিকে এইটোত যিটো দেখিছোঁ মানে মানুহৰ এটা পৰিৱৰ্তনৰ হাবিয়াস তীব্ৰভাৱে আহিছে। মানুহক ধৰি ল'ব নালাগে যে মানুহবিলাক কোনোবা এটা পাৰ্টিৰ পাৰ্মানেণ্ট ভোটাৰ, নহ'লে কংগ্ৰেছৰ পৰা শাসন কেতিয়াও বিজেপিলৈ নগ'লহেঁতেন। এতিয়া একোটা সমষ্টিত বেলেগ বেলেগ পাৰ্টি কেতিয়াও নিজিকিলেহেঁতেন। দেয়াৰ ইজ ন' পাৰ্মানেণ্ট ভোটাৰ্ছ। গতিকে আমাৰ এইবাৰৰ নিৰ্বাচনত এটা বিষয় আপোনালোকে চাওক, এতিয়া কাৰ প্ৰভাৱ নিৰ্বাচনত পৰিবনে নাই এটা ডাঙৰ প্ৰশ্ন। আজি গুৱাহাটী বিশ্ববিদ্যালয়ত কি হ'ল? এইটোতো সাধাৰণ ছাত্ৰই কৰা কথা, কোনোতো পলিটিকেল পাৰ্টিয়ে কৰা কাম নহয়। তাৰপাছত আপোনাৰ ইলেক্টৰেল বণ্ডৰ প্ৰভাৱ নিৰ্বাচনী যুঁজখনত পৰিবনে নপৰে, এই প্ৰশ্নবিলাক সন্মুখলৈ আহিবনে নাহে। এতিয়া আপোনাৰ NPS-ৰ কুৱেশ্যন, এতিয়া বিধানসভাত যি আলোচনা হৈছে সেই আলোচনাৰ ওপৰতে ওলাইছে যে 2 লাখৰ ওপৰত এতিয়া NPS আপোনাৰ কৰ্মচাৰী আৰু প্ৰতিদিনে এইটো বাঢ়ি আছে। ইয়াৰ প্ৰভাৱটো তলত আছেনে নাই? কৰ্মচাৰীসকলৰ ভিতৰত এই যিবিলাক তেওঁলোকৰ মানে মনোভাৱ, আপোনালোকে যদি মানে যায় কৰ্মচাৰীসকলৰ লগত, কাৰণ কৰ্মচাৰীবিলাকে আমাৰ মোৰ দৰে কথা ক'ব নোৱাৰে, তেওঁলোকৰ বাইণ্ডিংছ আছে, কিন্তু ব্যক্তিগতভাৱে কথা পাতিলে কথাবিলাক ওলায়। গতিকে এই বিষয়বিলাকে ইলেকশ্যন কেৱল পলিটিকেল পাৰ্টিবিলাকৰ শ্লোগানৰ ওপৰত নচলে। বহুত সময়ত আমাৰ দেখা যায়, এইটো আমি বেংগলৰ বহুদিন দেখিছিলোঁ, আনন্দবাজারে সম্পূর্ণ প্রচার করে যে এবার সিপিএম এর গরু হারান দিব সাতটা ইলেকশন কিন্তু মিডিয়া আছে একফালে রিজাল্ট গৈছে একফালে গতিকে মোর কথা হল যে তলত এনেকুৱা বহুত ইস্যু এবাৰ আহিছে আৰু এটা বিষয় মানুহৰ মাজত আহিছে যে অসমৰ সৰকাৰখনকো সাবধান কৰা প্ৰয়োজন কেনেকুৱা 20 দিন ধৰি অঙ্গনবাদী কৰ্মী সহায়কসকলে আন্দোলন কৰিলে কাৰ কি দাবীটো তেওঁলোকৰ আছিল যে তেওঁলোকক ডাইৰেক্টৰে এটা প্ৰতিশ্ৰুতি দিছিল যে আমাৰ দৰমহাখিনি বৃদ্ধি কৰা হ'ব অন্য ৰাজ্যবিলাকত কৰিছে এই কেৰালা তেওঁলোকে 13000 লৈকে অঙ্গনবাদী কৰ্মী দৰমহা বৃদ্ধি কৰিছে আমাৰ ইয়াত 6500ত ৰৈ গল আমাৰ ৰন্ধন কৰ্মী দৰমহা ক'ত ৰৈ গল এই কথাবিলাক তললৈ নাযাব নি গতিকে বিষয়বিলাক কিন্তু নিৰ্বাচনৰ সময়ত আহিব আৰু এইবিলাক মানুহে এটা বস্তুত তেওঁলোকৰ কথা হ'ল যে there should be a warning to the হিমন্ত বিশ্ব গৱৰ্ণমেণ্ট সকলোৱে জানে যে 24 নিৰ্বাচনৰ মাজৰে হিমন্ত বিশ্ব শৰ্মা সৰকাৰৰ অসম সৰকাৰৰ পৰিৱৰ্তন নহয় কিন্তু তেওঁ যদি আমাৰ কথা নুশুনে তেওঁৰ মতেই যদি চলি থাকে then he should be given a warning গতিকে এইবাৰৰ নিৰ্বাচনত দুটা ফলাফল আহিব এটা হৈছে মোদী সৰকাৰৰ সম্পৰ্কে এটা জনাদেশ দুই নম্বৰ হল হিমন্ত বিশ্ব শৰ্মা সৰকাৰৰ তেওঁৰ ৰেকৰ্ড বা তেওঁৰ মানে কি বুলি কয় ৰিজাল্ট কাৰ্ড এইটো সম্পৰ্কে মতামত এটা আহিব গতিকে দুইটা মূলি মই ভাবো যে এইবাৰৰ নিৰ্বাচনত নিৰ্বাচনী বহু বিষয় সমূহলৈ আহিব যেবিলাক চৰ্চা আমাৰ মাজত কমকে হয় আমি কোন কংগ্ৰেছৰ পৰা বিজেপি লৈ গৈছে বিজেপিয়ে কেনেকে চাল খেলিছে আমাৰ আপৰ লগত সিপিএমৰ যুদ্ধ আছে নেকি এইবিলাক আমি চৰ্চা কৰিছো ঠিকই কিন্তু মানুহে সেইবিলাক চাই ভোট নিদিয়ে মানুহে ভোট দিব যে এইখন সৰকাৰৰ পৰা মই কি পালো আৰু আগন্তুক দিনত এইখন সৰকাৰ থাকা উচিত নেতা পৰিৱৰ্তন তাৰ ভিত্তিতে কিন্তু নিৰ্বাচনত ভোট দিব বুলি মই ভাবো উপলে ঘৰে কেৱল বিষয় উপস্থাপন হল বহুত সৰি বিষয় মই একেখিনি কথা ক'ব বিচাৰিছো আমাৰ তাউৰা দমৰে কি ধুনিয়াকে উপস্থাপন কৰিলে বসুলা আমি আশা কৰো ইন্ডিয়া এলায়েন্সে কমসে মিনিমাম 7খন সিট পাব আৰু বাকি জুজ দি আছো আমি अराउंड 3টা মানত স্ট্ৰং ফাইটাৰ দি আছো মিনিমাম 7টা পাম আমাৰ এটো আমাৰ ধাৰণা আজি ডেটত বিজেপি সৰকাৰৰ সেন্টৰটো গৱৰ্ণমেণ্ট আছে ষ্টেটৰ গৱৰ্ণমেণ্ট আছে আৰু মিউনিসিপালিটিৰ গৱৰ্ণমেণ্ট আছে গুৱাহাটী কিন্তু সিটি 97th পজিশন আহিছে দে স্মাৰ্ট সিটি কাৰণটো কি নাজানে দে ডোন্ট নো হাউ টু গৱৰ্ণ scientific planning নাই গুৱাহাটীত তোধাই মতে কিবা বনা দিছে কাবা ইচ্ছা মতে এই এফালে কৰ আরে what is this where is the planning এই কি অবস্থা কইলে গুৱাহাটী আজি ডেটত pollution number 1 কোড আছে জানা নে ইন্ডিয়া আপনি রেকর্ড সব খুলি পলাই number 1 is Birnihat or গুৱাহাটী কোন number 5th ত আহিছে all India pollution levels on আজি date on kuno media ke uthwa nai kor holo pollution iman high gohatit manu je bemar hoy ase aru manu obostha ki hoy ase mane hebla the main issues are manuhor kira ami talk kori asu 11:30 ta ahibo na 13 ta ahibo ইলেকশনৰ সময়ত এতিয়া মই পলিউশনৰ বাতৰি কৰিম কিন্তু জুনদাখান বৰ্ণিহাট প্ৰথম দিনা নাম্বাৰ 1 হৈছিল জুনদিনা দেলহিত মানে দুৱাৰমাৰী কুমাই থাকিবলগীয়া হৈছিল আৰু তাৰ বৰ্ণিহাট একদম হৈছিল তেতিয়া কোনে কৰিছিল আমি কৰা নাই গুৱাহাটীৰ পলিউশন নহয় আপুনি কেদিনা গুৰুত্ব দিয়া নাছিল আৰু কই আছে নহয় দেলহি পলিউশন জুনদিনা আমি বৰ্ণিহাটৰ পলিউশনক লৈ ইস্যু কৰিলো কেদিনা অপজিচনে কই থাকিল মই অন ৰেকৰ্ড উই ডিউ অথৰিটি মই কৈছো আপুনি দেলহি পলিউশন হলে আমি জিদিনা আমি ইস্যু কৰিবলে ললো যে বৰ্ণিহাটত ইমান হল আৰু গুৱাহাটী এয়াৰ কোৱালিটি ইনডেক্সত এনেকুৱা হৈ গল সেইদিনা আপোনালোকে বাঁহটা বটা সময় নে পালে আৰু ভোটৰ আগত আপোনালোকে ভাল বিষয়বোৰলে আপোনালোকে মনত পৰে আপোনাৰ স্কলাৰ আহি কমছে কম স্কলাৰ আহি গুৱাহাটী প্ৰাইম টাইমত ডিসকাশন হৈছে আজি কথা আপোনাৰ প্ৰাইম টাইমত আজিটো ফিফথ হৈছে ইন্ডিয়া আপুনি আজি গম পাইছে অতি দুৰ্ভাগ্যজনক কথা যে আপৰ প্ৰতিনিধি আজি গম পাইছে বৰ্ণিহাট হলে সব গয় বৰ্ণিহাট আপুনি হাত এক নম্বৰ হোৱা কথাটো আপুনি গম পাইছে, আপুনি আজি গম পাইছে নহয়, না গাত লাগা কথা নহয়, কিন্তু আপুনি আজি গম পাইছে। ইস্যুটো আপুনি নিয়া নাই, মই ইম্পৰ্টেন্ট ইস্যুছ আপুনি গম পোৱাৰ আগতে ইস্যু উঠাই দিছো, আপুনি গম পোৱাৰ আগতে ইস্যু উঠাই দিছো। কেতিয়াবা শুনক, আপুনি নিজৰ নাজানা কথাটো কেতিয়াবা যদি কৰবাত আপুনি থাকে একেবাৰে নচাত কৰি নিদিব। মই এয়াৰ কোৱালিটি ইনডেক্স, আদিত্য এয়াৰ কোৱালিটি ইনডেক্স মই নিজে ট্ৰেক কৰো আৰু মই নিজে পৰিবেশ সম্পৰ্কীয় সাংবাদিকতা আমি দেখিছো আৰু আমি দেখিছো ডেভেলপমেণ্ট জাৰ্নালিজম আৰু এনভায়ৰনমেন্টাল জাৰ্নালিজম। মই কৈছো আপুনি কথা এটা কইলে মিছা কথা মানুহৰ ইস্যু আছে, এইবিলাক ইস্যু হঠাৎ উঠাই মই সৰকাৰৰ কাম এইবিলাক মই এটা কৈছো। তেওঁলোকে দিল্লীখন ঠিক কৰিব পৰা নাই, এতিয়া কৈ আছে গুৱাহাটীত সমস্যা। আৰে নিজৰ ঘৰখনটো ঠিক কৰি লওক, নিজৰ জায়গাৰ পলিউশ্যনটো ঠিক কৰি লওক। আৰু আৰু এটা কথা মনত ৰাখিব, এইবাৰ নিৰ্বাচন যিটো হৈছে এইবাৰ তৃতীয়বাৰৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী পুনৰ হৈ আছে আৰু ভাৰতবৰ্ষৰ জনসাধাৰণে ইতিমধ্যে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে গ্ৰহণ কৰিছে। গতিকে নিশ্চিতভাৱে আমি মানুহে বা নামানো, গোটেই বিষয়টো হৈছে লিডাৰশ্বিপ কেন্দ্ৰিক। এইবাৰৰ নিৰ্বাচনটোত অপজিশ্যনে আমি আপোনাৰ লগত অপিনিয়ন পল কৰিছোঁ, প্ৰায় জিলা ষ্টেটবিলাকত 30 to 36% অপজিশ্যন বা ভোট পাইছে। কিন্তু সেইটো যে তাৰপিছত এই যে ভোটটো চিটৰকে কনভাৰ্ট হোৱা নাই বা এইটো যে ট্ৰেন্সলেট হোৱা নাই ভোট, সেই কথাটো এনেকুৱা যে এটা লেভেললৈকে গ্ৰাউণ্ডত আছে, কিন্তু সেইটো লিডাৰশ্বিপ এগৰাকী সকলোকে একেলগে নি পেলাই মোদীৰ সমকক্ষভাৱে মোদীক বিক কৰিব পাৰিব বুলি বিশ্বাস দিব পৰা এগৰাকী লিডাৰশ্বিপ নাই বুলি মই কোৱা নাই। সেই বিশ্বাসটো দিব পৰাকৈ উৎসাহিত হৈ পেলাই এগৰাকী লিডাৰশ্বিপ এতিয়ালৈকে অপজিশ্যনে আনিব পৰা নাই। আৰু সেই কথাটো যদি মই ভাবোঁ অপজিশ্যন ইণ্ডিয়া এলায়েন্স হওক বা অপজিশ্যন গোটেই কেম্পটো পিছ পৰি আছে, সেই কথাটো আমি নিৰ্বাচন কেন্দ্ৰিক বিষয়টোত আমি অস্বীকাৰ কৰিলোঁ। আমি সেই কথাটো ক'ব লাগিব যে মোদী গোটেই ইলেকশ্যনটোৰ কাৰণে কংগ্ৰেছৰ বিজেপিৰ কাৰণে মোদী হৈছে ট্ৰাম্প কাৰ্ড। আৰু অন্য বিষয়টো হৈছে কি এইবাৰ নিৰ্বাচনটোত আমি বহুত বেছি আলোচনা কৰাৰ কাৰণে বিষয় পাম, কিন্তু মেইন ইণ্টাৰেষ্টিং যিটো বিষয় হ'ব পাৰে আজিৰ তাৰিখত যিটো নতুনকৈ এই বিষয়টো ওলাইছে সেইটো হৈছে যোৰহাট। মই ভাবোঁ গৌৰৱ গগৈক যোৰহাটত প্ৰক্ষেপ কৰা বিষয়টোৱে এটা কংগ্ৰেছৰ ৰাজনীতিৰ কাৰণে এটা এটা খুব অত্যন্ত গুৰুত্বপূৰ্ণ কাম হৈছে। আৰু সেইটো যদি পদক্ষেপটো পজিটিভলি যোৰহাটৰ পৰা যদি গৌৰৱ গগৈ বিজয়ী হৈ আহিব পাৰে, মই ভাবোঁ গোটেই ইলেকশ্যন একেবাৰে পৰৱৰ্তী সময়ত গোটেই পৰিৱেশটো চুইপ কৰি লৈ যাব, এই কথাটো নকওঁ, কিন্তু অন্ততঃ এটা ইনক্লুচিভ অসমীয়া যিটো আপোনাৰ এটা ধাৰণা আমাৰ আছে, সেই ধাৰণাটো কংগ্ৰেছৰ প্ৰতিনিধিত্ব কৰে, এনেকুৱা এটা ধাৰণা তেওঁলোকে হয়তো দিবলৈ সক্ষম হ'ব। কিন্তু এই বিষয়টো আমি একেবাৰে অস্বীকাৰ কৰিব নোৱাৰোঁ। আজিৰ তাৰিখত গোটেই অসমৰ নিৰ্বাচনী প্ৰেক্ষাপটত হিমন্ত বিশ্ব শৰ্মাৰ যিটো পলিটিকেল অংক, সেই অংকটো একেবাৰে তেওঁ সমীকৰণ হিচাপে দেখুৱাই দিব পাৰিছে। এইকাৰণে যে নিৰ্বাচনৰ আগত এগৰাকী এগৰাকীকৈ নেতাবিলাক যে গৈ আছে, এই বিষয়টো কংগ্ৰেছক বিজেপিক কিমান শক্তিশালী কৰিছে এই কথাটো মই বিশ্বাস কৰোঁ নকৰোঁ বেলেগ কথা, কিন্তু এটা কথা ক'ব লাগিব যে ভোটাৰৰ যিটো কনফিডেন্স সেইটো ক'ৰবাত ব্ৰেক হৈছে। আৰু এটা কথা মই সুপ্ৰকাশ তালুকদাৰ ডাঙৰীয়া আছে ইয়াতে, মই তেখেতৰ লগত এটা কথাত মই হয়তো তেখেতে মোৰ একমত হ'ব যে কংগ্ৰেছী ভোটাৰত কিয় মই ভাবোঁ আটাইতকৈ যদি অপজিশ্যনত ৰিলায়েবল ভোটাৰ আছে সেইখিনি আছে কমিউনিষ্ট ভোটাৰখিনি। আৰু আৰু বৰপেটা সমষ্টিত মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াৰ নেতৃত্বত প্ৰায় 1,09,50,000তকৈ অধিক একেবাৰে কমিটেড ভোটাৰ আছে, আৰু সেই ভোটাৰখিনি বিজেপিৰ অপজিশ্যনত যে ভোট দিব এইটো 100% নিশ্চিত। তেনেকুৱা প্ৰেক্ষাপটত সমষ্টিটো বিধানসভা সমষ্টিৰ ভোটাৰ আছে য'ত তেওঁ নিজে মেজৰিটি লৈ জিকি আহিছে, প্ৰগতিশীল ভোটাৰ আছে, বাওঁপন্থী ভোটাৰখিনি অত্যন্ত কমিটেড আৰু তেওঁলোকক সহজত লৰচৰ কৰাব নোৱাৰে। আজি কংগ্ৰেছৰ পৰা এগৰাকী নেতা হঠাৎ হঠাৎ জাপ মাৰিছে, সেই কথাটো আপুনি ইমিডিয়েট আপুনি যদি চায় সেইটো বামপন্থী পলিটিক্সত দেখা নাপায়। এই কথাটো তেওঁলোকৰ এটা এটা ভাল গুণ, আৰু তেনেকৈ ভোটাৰসকলক খুব কমিটেড, আৰু সেই কমিটেড হৈ আছে কাৰণে ইমান বছৰ চৰকাৰৰ বাহিৰত আছে, অসমত এটা সময়ত এজিপিৰ লগত আছিল, তাৰ পৰৱৰ্তী সময়ত চৰকাৰৰ বাহিৰত থকাৰ পিছতো এগৰাকী বিধায়কে অত্যন্ত ভালভাৱে জিকি আহিছে। এই তেনেকুৱা এগৰাকী ব্যক্তিয়ে যদি তাত নিৰ্বাচন খেলে, তাত তিনিকোণীয়া নিৰ্বাচন, চাৰিকোণীয়া নিৰ্বাচন এইবিলাক বাদ দিয়ক, মই ভাবোঁ অপজিশ্যনৰ কাৰণে এইটো এটা অত্যন্ত ফেটেল কথা হৈছে। আৰু এই কথাটো একেবাৰে নিশ্চিত তাত ফণীভূষণ চৌধুৰী তেখেতে 2014 চনত নিৰ্বাচন খেলিছিল আৰু তেওঁৰ জীৱনত এটা নিৰ্বাচনতে পৰাজিত হৈছে, এইটো 2014 চনৰ নিৰ্বাচন। আৰু অসম গণ পৰিষদৰ যিটো আপোনাৰ তাৰ সাংগঠনিক ভেটি সেইটো যে একেবাৰে নাই, গোটেই সমষ্টি হিচাপত 73,000 73,000 ভোট পাইছিল তেওঁ, সেইটো প্ৰমাণ কৰি থৈছে। তেনেকুৱা প্ৰেক্ষাপটৰ পিছতো বিজেপিৰ নিৰ্বাচনী কেম্পেইন লগতে এ জি পিৰ যিটো একেবাৰে এটা মিনিমাম বেছ আছে সেই বেছটো আৰু অপজিশ্যনৰ মাজত খেলি মেলি, এই তিনিটা বিষয় মই ভাবোঁ বৰপেটাত আজি বিজেপিক অলপমান এহেড অফ দ্য অপজিশন কৰি থৈছে এই কথাটো আমি মই ভাবো মই ৰাজনৈতিক বিশ্লেষক হিচাপে আৰু সেই সমষ্টিটোৰ বিভিন্ন খা খবৰ ৰখা এগৰাকী ব্যক্তি হিচাপে মই কথাটো ক'ব পাৰো। একে সময়তে লুৰিণজ্যোতি গগৈৰ বিষয়টো তাত এটা খুব ভাল ষ্ট্ৰেটেজি লৈ পেলাই অপজিশনে কামখিনি কৰিছিল, কিন্তু সৰ্বানন্দ সোণোৱালৰ পক্ষেপৰ পিছত লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আৰু এফালে মনোজ ধানোৱাৰ এই দুগৰাকী ব্যক্তিৰ যিটো মাজত যিটো বিভাজন, সেই বিভাজনটোৱে আৰু সৰ্বানন্দ সোণোৱালে ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী হ'ব বুলি পৱন সিং ঘাটোৱাৰে কৈ থৈছে। এনেকুৱা যিটো ৰাজনীতি অপজিশনৰ সেইটো ৰাজনীতি মই হ'ব আৰু লুৰিণজ্যোতি গগৈ আটাইতকৈ প্ৰত্যাহ্বান হ'ব চাহ বাগিচাৰ ভোট তিনি ভাগ হৈছে, তাত লুৰিণজ্যোতি গগৈ ভাগটো এতিয়ালৈকে স্পষ্টকৈ হোৱা নাই। মনোজ ধানোৱাৰ হাতত এটা ভাগ থাকিব, এটা ভাগ সৰ্বানন্দ সোণোৱালৰ হাতত থাকিব আৰু আনটো ভাগ কংগ্ৰেছৰ নেতা কেজনে যি ধৰণে লুৰিণজ্যোতিৰ বিৰোধিতা কৰি এটা আন দিশলৈ দাৱাবলৈ নিছে, তেওঁলোক যদি কিবা প্ৰকাৰে বিজেপিৰ ফালে গুচি যায় তেনে বিজেপি অতি লাভান্বিত হ'ব। এই বিষয়টো মই বলুন কিন্তু আজি ৰাজু সাহুৱে যিটো কৰিছে, পৱন সিং ঘাটোৱাৰে যিটো কৰিছে, লুৰিণজ্যোতিক আচলতে নি চক্ৰ বেহুত পেলাই বিজেপিয়ে যুঁজ কৰিবই নেলাগে, কংগ্ৰেছে তাত আচলতে চক্ৰ বেহুত মই এটা বিষয় কৈ থব কিন্তু সেইটো এতিয়াও তাৰ শুধৰণি কৰিব কোনো বিচৰা নাই, সেইটো কৰিব বিচৰা নাই। আৰু বাৰে বাৰে যে ৰাজু সাহু বা পৱন সিং ঘাটোৱাৰ সেই অঞ্চলত একগৰাকী প্ৰভাৱশালী ৰাজনৈতিক নেতা আৰু তেওঁলোকৰ এটা বহুত দিনৰ পৰা তাত এটা শেষ হ'লে ৰাজনীতিত তেনেকুৱা প্ৰেক্ষাপটত এইসকল ব্যক্তিয়ে যদি কাষত বহাই লৈ পেলাই সৰ্বানন্দ সোণোৱাল পৰৱৰ্তী নিৰ্বাচনত এগৰাকী ভাল গুৰুত্বপূৰ্ণ বিষয় বাবদ কেন্দ্ৰীয় মন্ত্ৰী হ'বলৈ গৈ আছে, তাৰমানে দুটা কথা তেওঁলোকে ইণ্ডিকেট কৰিছে। এটা হৈছে কি NDA চৰকাৰ হ'ব, দ্বিতীয়তে সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হ'ব। এনেকুৱা যদি বক্তব্য দিয়ে তেতিয়া মই ভাবোঁ অত্যন্ত ডেডিকেটেডলি কংগ্ৰেছ কৰি থকা কুশল শৰ্মা ডাঙৰীয়া নিচিনা যিসকল হৃদয়ৰে কংগ্ৰেছ কৰে, বিৰোধী ৰাজনীতি যেতিয়া তেওঁলোকে আছে তেখেতসকলৰ যিটো ইণ্টিগ্ৰিটি সন্দেহ নকৰা আমি কেতিয়াও নকৰোঁ, কিন্তু এনেকুৱা বিষয়বিলাকে মই ভাবোঁ তেখেতসকলে যিটো অত্যন্ত গুৰুত্বপূৰ্ণভাৱে কথাখিনি ৰাইজৰ মাজলৈ নিব খোজে সেই কথাটো ক'ৰবাত বুমেৰাং কৰাৰ কিন্তু সুযোগ থাকে। আৰু সেইকাৰণে মই ভাবোঁ অপজিশ্যনৰ ৰাজনীতিটো এই মুহূৰ্তত কিছু পৰিমাণে পিছ পৰি থকা যেন আমাৰ অনুভৱ হয়। চৰ্চা কৰি থাকিম, এটা চৌ বিৰতি লৈছোঁ, বিৰতিৰ পিছত ঘূৰি আহিম আৰু আলোচনা অব্যাহত থাকিব। স্বাগতম জানাইছোঁ, প্ৰাইম ডিবেট আলোচনা কৰি আছোঁ নিৰ্বাচনী প্ৰেক্ষাপট আৰু ভোটৰ অংকত এই মুহূৰ্তত কোন ক'ত কেনেদৰে আগবাঢ়ি আছে। মই এবাৰ পুনৰ ষ্টুডিঅ'লৈ আহিছোঁ আৰু তেতিয়াই ওচৰলৈ আহিছোঁ। হয় শৰ্মা ডাঙৰীয়া, কংগ্ৰেছৰ মই এটা বস্তু ক্লেৰিফাই কৰিব খুজিছোঁ। ইয়াৰ আগত যিখিনি আলোচনা হৈ আছিলে তাত এটা কথা এনেকুৱা ক'ব খোজা হৈছে যেন কংগ্ৰেছ কৰ্মীসকলে জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধাচৰণ কৰিছে বা আমাৰ নেতাসকলে হয়তো যিকোনো সুবিধাজনক হেৰি হিচাপে এই প্ৰাৰ্থীগৰাকীৰ মানে পৰাজয় নিশ্চিত কৰিব পাৰে। মই ভাবোঁ যে এই ধৰণৰ কথাবিলাক আমি এনেকুৱা ৰাজহুৱা মঞ্চৰ জৰিয়তে প্ৰকাশ নকৰাই ভাল। ঘাটোৱাৰ ডাঙৰীয়া এগৰাকী জ্যেষ্ঠ নেতা, তেওঁ তাৰ পৰা সাংসদ হৈছিল, মন্ত্ৰী হৈছিল, আশীৰ্বাদ ল'ব যোৱা কথাটো বেলেগ। সেই কথাটো আশীৰ্বাদ ল'বলৈ যোৱা নহয়। চাওক পৱন ঘাটোৱাৰ গতিকে এই ধৰণৰ ভুল কথাবিলাক আচলতে ইয়াত ব্যাখ্যা কৰিব নালাগে। মই ভাবোঁ যে আলোচনাটো বেছি ভাল হ'ব যদিহে আপোনালোকে প্ৰকৃত ইছ্যুবিলাক আনে। এতিয়া আপোনালোকে মই দেখিছো চান্দা দো ধান্দা লো এই কথাবিলাক তল পৰি গৈছে। আমি আনিব লাগিব। বিৰোধীৰ হাতত ৰুলিং পাৰ্টিয়ে দিব পৰা আটাইতকৈ ডাঙৰ উচিত তুলি দিলে। সিংলা কনষ্ট্ৰাকচন কোম্পানী লৈ কংগ্ৰেছে এতিয়ালৈকে সিংলা কনষ্ট্ৰাকচন কোম্পানীয়ে ইয়াতে ব্ৰিজ এখন কৰাৰ তেওঁলোকে ঠিকা পাইছে 2019 চনত, আৰু সেই ঠিকা পোৱাৰ পিছতেই তেওঁলোকে চান্দা দিছে প্ৰায় 80 লাখৰ অধিক। আৰু সেই কথাটো পোহৰলৈ আহিছে, আৰু পোহৰলৈ অহাৰ পিছত এনেকুৱাও তথ্য পোহৰলৈ আহিছে যে বিহাৰ ভাগলপুৰ ব্ৰিজ যিখন ব্ৰিজ সেইখন এই কোম্পানীয়ে দুবাৰকৈ বনাইছে, দুইবাৰে ভাঙি গৈছে। গতিকে এনেকুৱা এটা কোম্পানীক আমি ইয়াতে যিজনে নিজকে সৰ্বশ্ৰেষ্ঠ মানে মুখ্যমন্ত্ৰী বুলি ভাবে, নিজকে এগৰাকী শক্তিশালী মন্ত্ৰী বুলি ভাবে, মুখ্যমন্ত্ৰী বুলি ভাবে, সেইগৰাকী মানুহে এটা তদন্ত কৰাই বোলে এটা ভাল ৰিজাল্ট পালে, সেইকাৰণে সেই কোম্পানীটোক দিয়া বুলি তেওঁ এটা নিজকে ক্লিন ইমেজ দিবৰ কাৰণে দাবী কৰিছে। কিন্তু এটা কোম্পানীক এই যে দুবাৰকৈ ব্ৰিজখন ভাঙি গল আৰু ইয়াৰ আৰৰ যে কাহিনীটো আখিলাক টকিয়া বন কৰি এই কথাবিলাক যেতিয়া পোহৰলৈ আহিছে আসলতে এই কথাবিলাক আমি ৰাইজৰ মাজলৈ নিবলৈ প্ৰয়াস কৰিছো মই মিডিয়াক আমি অনুৰোধ কৰিম যে আপোনালোকেও আমাক স্পেচ দিব লাগিব কাৰণ এই কথাবিলাক যদি ৰাইজৰ মাজলৈ নিয়া নহয় আৰু বিশেষকৈ ৰাহুল গান্ধী ডাঙৰীয়া যি ভাৰত জোৰো ন্যায় যাত্ৰা কৰিছে সেই ন্যায় যাত্ৰাত তেওঁ যি সুদীৰ্ঘ দুটাকৈ যাত্ৰা কৰিলে তাত যিবিলাক তেওঁৰ অভিজ্ঞতা হ'ল বিশেষকৈ হিচ্ছাদাৰী ন্যায় কিষাণ ন্যায় শ্ৰমিক ন্যায় যুবা ন্যায় নাৰী ন্যায় এই সন্দৰ্ভত ইতিমধ্যে যথেষ্টখিনি কথা কোৱা হৈছে এই কথাবিলাকে এই প্ৰতিশ্ৰুতিবিলাকে ইতিমধ্যে ভাৰতীয় ৰাইজৰ মাজত এটা আশাৰ সঞ্চাৰ কৰিছে গতিকে কংগ্ৰেছ দলে এই ধৰণৰ কথাবিলাক ইতিমধ্যে ইস্যু কৰিবলৈ আৰম্ভ কৰিছে আমাৰ দলীয় ইস্তাহাৰ উলোৱা নাই কিন্তু দলীয় ইস্তাহাৰ উলোৱাৰ পিছতে নিশ্চয় আমি এই কথাবিলাক আনিম আৰু আমি ভাবো যে ভাৰতীয় জনতা পাৰ্টি তেওঁলোকে যি ধৰণৰ কৰাপচন কৰিছে সেই সম্পৰ্কত তেওঁলোকৰ কথাবিলাক বৰ বেছি দিন তেওঁলোকে লুকাই ৰাখিব নোৱাৰিব ইতিমধ্যে এটা টিভি চেনেল প্ৰতিষ্ঠিত টিভি চেনেল তেওঁলোকে এটা সাৰ্ভে কৰিছে মই এই কথাটো ক'ব কৈছো তাত তেওঁলোকে খুলিছিল যে 4 জুনত সবচে জাদা সিট কোন গঠবন্ধন জিতেগা তাত 15845 জন ভোটারে তাত পার্টিসিপেট কৰিছিল আৰু তাত এনডিএৰ পক্ষত 31% আৰু ইন্ডিয়াৰ পক্ষত 66% ভোটাৰে ভোট দিছে গতিকে এনেকুৱা কথা নহয় যে অকল বিজেপি মই হৈ আছে এই পৰিবেশটো হৈ থকা নাই গতিকে এই ধৰণৰ কথাবিলাক আগন্তুক দিনত আহিব ইতিমধ্যে নিৰ্বাচনী বিগুল বাজিছে আমি ভাবো যে আমি সন্মিলিত বিৰোধীয়ে যি ধৰণে আমি কৌশল লৈছো সেই কৌশলে কাম দিব আৰু এই কথাবিলাক ভাৰতীয় ৰাইজে অসমতো কাম দিব আজি ভাৰতৰ ৰাজনীতি নাই আজি পাৰ্লামেণ্টাৰী ৰাজনীতি আজি অকল অসম কেন্দ্ৰিক নহয় কাৰণ আমি যিমানে কথা নাপালো আপোনালোকে আশা কৰিব পাৰিব আশা কৰাৰ কাৰণ ভাৰতত যেতিয়া আজি ভাৰতৰ উত্তৰ প্ৰদেশত যদি পৰিৱৰ্তনৰ বতা বলে পশ্চিম বংগত যদি বলে সেই বতায়ে অসমতো কোবাব আৰু সেই কাৰণে আমি আশা কৰিছো যে হিমন্ত বিশ্বকৰ্মা ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই যি ৰাজনৈতিক আধিপত্যবাদ এই আধিপত্যবাদ বেছি দিন নচলিব উপলংগৰে ভালকৈ উপস্থাপনা কৰি দিলে আমাৰ কংগ্ৰেছ জ্যেষ্ঠ নেতাই আমিও আশা কৰোঁ কিন্তু লজিক্যালি মই অন ৰেকৰ্ড কিবা বাৰু কৈছো সোত বৰ বেছি এটো বিষয়ে আগৰিয়া কবলৈ দিগদাৰ মোৰ ভালেমান দিনৰ পৰা ইলেকশন শো মই পিচ কৰা আৰম্ভ কৰাৰ পৰা মোৰ এটা অভিজ্ঞতা হৈছে মোৰ লাগিছে মই ইমান দিনে যদি মই ৰাজনৈতিক সাংবাদিকতা কৰি যে কংগ্ৰেছে ভাবিছে যে মই আজি মোদীক আৰু বিজেপিক ফালি দিছো আৰু নিজা সন্তুষ্টিৰে খুব ডাঙৰ বিকিছন বিছু গৈছে কিন্তু সেই বেছিভাগ ইছুৱে ভোটাৰৰ কাষ পোৱা নাই কিন্তু ভোটাৰৰ মাজত খং আৰু খুব আছে সেইটো খং আৰু খুবক ইভিএমলৈ নিবৰ কাৰণে খুব সাংঘাটিক বিৰোধী পক্ষৰ পৰা কাৰ্যকলাপ মোৰে চকুত পৰা নাই মই দি থৈছো কি কাৰণে তেখেতৰ বক্তব্যত আৰু মোৰ বক্তব্যত আমি চাইৰেখে মিল খাব লাগিব চাইৰেখে আপোনালোক নাহিলো ষ্টুডিঅত মইটো ওলাব লাগিব মই ক'ব লাগিব যে মোৰ মানে এটা যেটো মোৰ ধাৰণা হৈছে যে ভোটাৰৰ মাজত হয়তো কিছু ইস্যু আছে আপোনালোকে কৈ থোৱা ধৰণৰ বহু ইস্যু আছে আৰু ইয়াৰ পৰা বিৰোধীয়ে সাংঘাটিক ডাঙৰ কিছুমান বিষয়ে কৈ আছে মোৰ জেনেকে মই আপুনি কওঁতে মই কৈছিলো যে উত্তৰ কোৰিয়াৰ তুলনা কৰিলে কিমান ভোটাৰৰ গাত লাগে মই নাজানো মোৰ ভোটাৰে বৰ বিশেষ আপোনাৰ মনটো যাব যে একদম মুদিক মই কি মন জগৰ লগত তুলনা কৰি দিছো সাংঘাটিক সন্তুষ্টি আপোনাৰ এটা বিৰক তৃণমূলত ভোটাৰক সেই কথাটো লৈ পেলাই কি কয় 10 বছৰ হৈ গ'ল কাৰণ এতিয়া আপুনি ইলেক্টৰেল বণ্ডৰ কথা কৈছে সুপ্ৰিম কোৰ্টে ইমান পাওয়াৰফুল ইনস্টিটিউট আছে আমি কোৰিয়াত কি সুপ্ৰিম কোৰ্টৰ ইনস্টিটিউট আছে মই নাজানো মানে কি ধৰণে এটা অপাৰেশনস কৰে কাৰণ তেওঁলোকৰ ভিতৰুৱা কথা ইমান বিতংকে জানা নাযায় লাষ্ট তাৰিখত মোৰ আমাৰ দেশৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত 100% বিশ্বাস সুপ্ৰিম কোৰ্টে হেজি বাছি আছে আজি ইলেকশন কমিশনৰক গুচাই দিলে গম পাইছে আপুনি Election Commission selection court Supreme Court or Chief Justice was involved. Kintu Modi Dangoriya bill ani atrai dile. To institution like weak Korea se lahala Modi Dangoriya. Okor Supreme Court basiya se etia. Next 5-6 years or hitu dhong koi jabo. So ko akor dhong koi jabo ami sam ore ki hoise. Ki hoise amar Bharatot. Eta Election Commission is na bostore neutralize koi dile ebar. না মই আশ্রয় লাগে আৰু মই আপোনাৰ কথা আহি আছো আপুনি কৈছিল না মোক কথা শেষ কৰি দিয়ক আপুনি কৈছিল কি এইবিলাক ইস্যুজ ৰাইজৰ লৈ যাওক এতিয়া আপুনি চাওক ইউটিউবত যিমান এড গৈ আছে আমাৰ বিজেপি সৰকাৰৰ লাইকস কিমান আহিছে ডিসলাইক কিমান আহিছে লাইকস আহিছে 200-300টা और डिसलाइक आइसे 15,000 20,000 जिमान आपर बीजेपी एड ब्लॉक साउ यूट्यूबर मानुहा प्रोटेस्ट करी আছে দে ভিতর ভিতর চলি আছে এফলাক মানুহ কি পাবলে মানুহে বিচাৰিছে চাকৰি দিছে ৰাম মন্দিৰ মানুহ বিচাৰিছে সুৰক্ষা আৰু এফালে কিন্তু চাকৰিটো দিয়া নাই কিন্তু চাকৰি নিদিয়াৰ বিপৰীতে ৰাম মন্দিৰ বেয়া কাম এটা কৰিছে নিচিনা এটা ইংগিত দিবলৈ বিচাৰাটো বেয়া কথা নহয় ৰাম মন্দিৰ আপুনি চাকৰি দিব পৰা নাই বিচাৰিছে স্কুল তাৰ লগত আপুনি স্কুল কিন্তু ৰাম মন্দিৰটো আপোনালোকে নহয় ৰাম মন্দিৰ শুনক ৰাম মন্দিৰ হওক স্কুল হওক কিবা হওক হেতু ধৰ্মীয় বিবেচনা ৰাজনীতি ধৰ্মৰ একো কাম নাই নাই ৰাজনীতি হয় ৰাইজৰ নীতি কিন্তু ৰাইজৰ নীতি কি আছে বিজেপি তাত একো নাই অক ধৰ্মৰ বিৰোধ কৰিছে নেটৱৰ্কৰ দিনে অক হিন্দু আপোনাকো মাতিছিলো আপোনাৰ নেটৱৰ্কৰ দিনে আমি এটা অপিনিয়ন পোল কৰিছিলো বা আজি শৰ্মা নাগৰে জেনেকে কৈছে 18000 স্যাম্পল সাৰ্ভে আমাৰ দৰক 118000 স্যাম্পল সাৰ্ভে আছিল আমাৰ সাৰ্ভেটো ৰকমতে 3333 টা স্যাম্পল লোৱা হৈছিল আৰু আমি এটা এক্সিট পোল কৰিছিলো সৰ্ব ভাৰতীয় ফিগাৰত তিনটা মান প্ৰশ্ন উত্তৰ আছিল মই একবাৰ ক'ব বিচাৰিছো আমাৰ দৰককলে ইতিমধ্যে জানে তাৰে এটা বিষয় আছিল যে Ram Mondirer pra kiman bhut swing hobo pare je apuni agote BJP bhut dia nasil kintu Ram Mondirer karone kimane bhut dibo pare hetu amar nijor survey tu 6% aise ek number dui number kotha koa hoisil je Ram Mondir eta political issue aru BJP ba modia political issue hisabe loise kimane koise hetu 6% ko 85% utke bechi ase eta proshno khudha hoisil je apuni ji BJP bhut dim boli koisil telokok didiye proshno tu khudha hoisil je candidate sabo ne pradhan mantri sabo 87% koise amar prime minister candidate mane নহয় প্রধানমন্ত্রী মোদিক ভোট দিব তে আপোনালোকে কোৱা বহু কিটা কথা তাত মিলি গৈছে হেকানে মই আপোনাক কৈছো যে আপোনালোকে জিবুৰ বেয়া বুলি কৈ আছে হেবুৰ বিজেপিক ভোট দিব লগি আৰু মানুহকিনে ভাৰসু হিচাপে লৈ আছে আৰু হেতুতে আপোনালোকে বিজেপিক উপকাৰ কৰি আছে নেকি কাৰণ আপুনি যি কিটা কথা গালি পাৰি আছে আৰু ভূতাৰে যি কিটা কথা ইম্পাৰশিয়ালি খুদুতে কৈ আছে দুইটা কথা একে হৈছে মিলি আছে আপোনালোকে হেতু বেয়া বুলি কৈ আছে তেওঁলোকে ভাল বুলি গ্ৰহণ কৰি পেলাই দি আছে যদি আমাৰ সাৰ্ভেটো আকৰে আকৰে পৰিণত হয় মই আগতে যেটো কথা কৈছিল যে আপোনালোকে হয়তো যেটো কথা কৈ আছে হে কথাটোৰে মুদিক বেছি পাওয়াৰফুল কৰি গৈ আছে ইয়াত যদি মুখ্যমন্ত্ৰীক বেছি পাওয়াৰফুল কৰি গৈ আছে আৰু হেতুৱে তলত খুব যেটো মানে তাৰ প্ৰতিক্ৰিয়া আহিব লাগিছিল জুই ঠাইত স্পৰ্শ কৰিব লাগিছিল স্পৰ্শ কৰিব পৰা নাই নেকি মই যেহেতু 4 তাৰিখে আকৌ 4 তাৰিখে ৰাতিপুৱাৰ পৰাই মই ৰিজাল্ট লৈ 4 জুনত বহিব লাগিব মই হেকাৰণে এই কথাটো কৈ থৈছো যাতে সেইদিনাখন মোৰ ভুল হ'লেও শুদ্ধ হ'লেও মই দহকৰ মুখামুখি হ'ব পৰাকমনি আদিত্য মই দুটা তিনটা কথা আপৰ ডাঙৰকে ক'ব বিচাৰো তেওঁলোকে হস্পিটেলৰ কথা কৈছে আৰে আমি আমাৰ সরকার আহা আগত অসমত 4খন হস্পিটেল আছিল এতিয়া 22-30 খন অলমোস্ট হস্পিটেল এতিয়া কাম আৰম্ভ হৈছে এক্সিকিউট হৈ আছে ইতিমধ্যে অ্যাকশনত আছে হস্পিটেল মেডিকেল কলেজ সরি আপোনাৰ মেডিকেল কলেজ পাঠশালাৰ দিল্লীত যায় আপোনাক ডিস্টাৰ্ব কৰা নাই আপোনাক মই ডিস্টাৰ্ব কৰা নাই কোতে কিন্তু আপোনালোকৰ তাতে যেটো মহল্লা ক্লিনিক এই মহল্লা ক্লিনিকত কি ঘটনা ঘটিছে অসমৰ জনসাধাৰণে জানে জি আপে সৰকাৰত আইছিল কংগ্ৰেছক গালি পাৰি পেলাই দুৰ্নীতিৰ বিৰুদ্ধে পাঞ্জাব আৰু দিল্লীত হে আপ এতিয়া কংগ্ৰেছৰ লগত মিলি পেলাই তেলকে নিৰ্বাচন খেলিব ওলাইছে গতে এই কথাবিলাক জনসাধাৰণে চাই আছে আৰু এই জনসাধাৰণে কথাবিলাক উপলব্ধি কৰি আছে মই এতিয়া আপোনাক এটা কথা কম যে আজি আপুনি যেটো কথা ক'লে সার্ভেত 87% কৈছে মোদি ডাঙৰীয়া দিব নিশ্চিতভাৱে এইবাৰ নিৰ্বাচন সম্পূৰ্ণভাৱে মোদি ডাঙৰীয়া প্ৰধানমন্ত্ৰী কৰাৰ বাবদ আৰু ইতিমধ্যে ভাৰতবৰ্ষৰ জনতাই সিদ্ধান্ত লৈছে এই কথাবিলাক আপুনি আমি যেতিয়া জনসাধাৰণৰ মাজত যাওঁ কাৰণ ইতিমধ্যে আমি আজি নহয় এক বছৰ পা ইতিমধ্যে আমি ভোটাৰ ৰাইজৰ লগত অহৰভাৱে সম্পৰ্কত আছো বাকি দলকবিলাকক আমি কিন্তু দেখিবলৈ পোৱা নাই গতিকে আমি তাত নিশ্চিত যে সকলে আগ্ৰহ প্ৰকাশ কৰিছে আমাৰ লগত থাকিবলৈ মোদি ডাঙৰীয়াক পুনৰবাৰ প্ৰধানমন্ত্ৰী বনাবলৈ আৰু কংগ্ৰেছৰ নেতাগৰাকীয়ে যেটো কথা কৈছে ইউপি ওয়েস্ট বেংগলৰ বতা অসমত মাৰিব মই উলুটাকে ক'ব বিচাৰিছো যে অসমৰ যি বিজেপি পক্ষত বা মোদি মই যেটো অসমৰ বতা সেই বতাহে গোটে ভাৰতবৰ্ষক চুই যাব আৰু পুনৰবাৰ প্ৰধানমন্ত্ৰী মোদি ডাঙৰীয়া মই কিন্তু মোৰ একদম পাৰ্সোনাল অপিনিয়ন কৈছো আৰু খুব দৃঢ়ভাৱে কৈছো মানুহৰ মাজত নিৰ্বাচনী বিষয়টো মোদি প্ৰধানমন্ত্ৰী হ'বনে নহয় এটো নহয় মানুহৰ মাজত ইস্যুটো হৈছে যে এই সৰকাৰখনে যে কাম কৰিছে যোৱা 10 বছৰত এটো আমি সন্তুষ্ট নহয় গদিক আমি এটা পৰিৱৰ্তন কৰি চাও এটো হিসা আন্ডাৰ কাৰেন্ট মই ভুল হ'ব পাৰো ৰিজাল্টটো লাভ কিন্তু মই আমাৰ আদিত্য ডাঙৰীয়াক ধন্যবাদ দিছো। তেওঁ এটা কথা কৈছে যে বিৰোধী দলবিলাকে ইস্যুবিলাক লৈ যাবলৈ কিন্তু পুৰাপুৰিভাৱে সক্ষম হোৱা নাই, ইস্যুবিলাক ৰাইজৰ মাজত আছে। গতিকে দেখা যাওক এমাহ আছে আমাৰ হাতত সময়। মোৰ ধাৰণা হয় যে ৰাইজে যেতিয়া এটা পজিশন লবলৈ আৰম্ভ কৰিছে তেল বিৰোধী দলবিলাক বাধ্য হ'ব মানুহৰ মাজলৈ যাবলৈ। আৰু আমি আৰম্ভ কৰিছো সেলফ ক্ৰিটিক্যালি যে হয় যেটো আমাৰ গোস্বামীয়ে কৈছে আমি দুৰ্বল সেই ক্ষেত্ৰত আছিলো, কিন্তু নিৰ্বাচনৰ দিনলৈকে দুৰ্বল হৈ নাথাকো আৰু মানুহে যি পৰিৱৰ্তনৰ কথাটো ভাবিছে এটো আমি সঠিকভাৱে লৈ যাব পাৰিম। সিপিএ বা সিপিএমৰ ক্ষেত্ৰত এটো কথা ঠিক যে আপোনালোকৰ সংগঠন কিমান ডাঙৰ কিমান সৰু হেতু কথা নহয়, কিন্তু যি আছে জোট আছে আপোনালোকৰ খহনিয়া নহয়, আপোনালোকৰ একে জুখতে একে ধৰণতে হয় নহয় আমি আগবাঢ়িব পাৰিম। বিৰোধীবিলাকে আগবাঢ়িব হ'ব পাৰে, নতুন প্ৰজন্মৰো বহুতে চিন্তাধাৰাৰ প্ৰতি আগ্ৰহী হৈছে, সংখ্যাটো হয়তো কম বেছি হেতু বেলেগ কথা হ'ব পাৰে, কিন্তু কৰপৰাইটো দুই হ'ব, কিন্তু কিন্তু নিৰ্বাচনমুখী যেটো মানে মাছ ভোটাৰছ এটো ভোটাৰত মানে নগৰীয় ভোটাৰটো বেছি সিদ্ধান্ত শক্তিশালী লব নোৱাৰে কাৰণ আমাৰ নগৰে কম, কিন্তু মাছ ভোটাৰছৰ কাৰণে লৈ যাবলৈ কিন্তু সময় আছে। এবাৰ মই এটা জাস্ট কাৰণ আছে না নাজানো এটা বাক্য হয় কাৰণ মই কি এইবাৰৰ মানে মূল দিশটো হল অন্যবাৰ কি হয় সাধাৰণ মানুহ মাজত খুব থাকে কিন্তু মধ্যবিত্ত মানুহবিলাক স্যাটিসফাইড থাকে। এইবাৰ কিন্তু দেখা গৈছে একদম বিপৰীত চিত্ৰ, মধ্যবিত্ত মানুহখিনি ডিসস্যাটিসফাইড। কাৰণ মধ্যবিত্ত মানুহে কিন্তু অপিনিয়ন বিল্ড না না মোৰে আপুনি আপুনি না ঠিক আছে এটোটো মই এটা কথা কওঁ, এটোটো মই এটা কথা কওঁ আমাৰ যেটো আমি যেটো সাৰ্ভে কৰিছিলো আপুনি হয়তো চোৱা নাছিলে, তাতে এটা প্ৰশ্ন কৰা হৈছিল যে ইলেকশনটো এবাৰ কি ইস্যু হ'ব হয় মানে কোৱা হৈছিল যে আপোনালোকে ইস্যু ক'ব তে প্ৰথম ইস্যুটো যি কৈছে আমাৰ যি মানে দহকলে কোনে কৈছে সংস্থাপন, দ্বিতীয় বিষয়টো কৈছে মুদ্ৰাস্ফীতি, তৃতীয় বিষয়টো কৈছে আইন শৃংখলা। যেতিয়াই মই বিৰোধী লোকসকলক খুদিছো তেতিয়া মোটামুটি এই তিনটা ইস্যু ইয়াৰ লগত এটা দুটা ইস্যু যোগ কৰি মূল ইস্যু পাঁচটা কৈছে যেতিয়া খুদিছো। কিন্তু তাৰ পিছৰ প্ৰশ্নটোৰ উত্তৰটো ভাবিবলৈকে যিটো প্ৰশ্ন উত্তৰৰ কাৰণেহে বিৰোধীয়ে কাম কৰিব লাগে, সমস্যাটো তাতে ভোটাৰেও ভোট দিয়া মানুহটোও জানে সমস্যাটো এইটো। তাৰ পাছত সোধা হ'ল যে এই সমস্যাবোৰ কোনজন নেতাই সমাধান কৰিব পাৰিব বুলি ভাবে, তাত কেজৰিৱাল ডাঙৰীয়া, মমতা বেনাৰ্জী, ৰাহুল গান্ধী বেলেগ বেলেগ কথাত হ'ল, তাত মেণ্ডেটটো নৰেন্দ্ৰ মোদীৰ পক্ষত আছে। এটো মই ঠিক নাথাকে কিন্তু কথাটো হ'ল যদি আপুনি ভাবে যে পাব্লিকৰ ওচৰত ইস্যুটো আছে আপুনি ইস্যুটো উপস্থাপন কৰিছে তাক ইস্যুটো টাচ কৰি আছে, কিন্তু তেওঁৰ ওচৰত সেই নেৰেটিভটো আছে যে সমাধান যদি কৰিব লাগে এও কৰিব পাৰে, তাৰ বিপৰীতে সমাধান কৰিব পাৰে আনজন নেতা তাৰ সম্পূৰ্ণ দিয়া নাই। হাতটো দেখিছো মোৰ এসেসমেন্ট আৰু এটো সম্পূৰ্ণ ভুল হ'ব পাৰে মোৰ এসেসমেন্ট, কিন্তু সমস্যাটো যে ইস্যু কিটা আপুনি যেনেকৈ কৈছে খিনিয়ে বেলেগে ভাবিছে এবাৰ তো এইটো এটা ব্যাপক নৈতিক সৃষ্টি কৰাৰ সম্ভাৱনা আছে। গতে নিৰ্বাচনৰ প্ৰেক্ষাপটত অপজিশন এলায়েন্সটো এটা পজিটিভ ক্যাম্পেইন কৰাটো দৰকাৰ ফাৰ্স্ট কথা। দ্বিতীয় কথাটো হৈছে কি বিজেপিয়ে গতে নিৰ্বাচনটো প্ৰেসিডেন্সিয়াল ইলেকশন টাইপ এটা পেটানলৈকে লৈ যোৱাৰ এটা আমি অনুমান কৰিছো। দ্বিদলীয় নিৰ্বাচন ব্যৱস্থা লাগি আছে, প্ৰেসিডেন্সিয়াল ফৰ্মতকে দ্বিদলীয় বুলি কোৱা সুবিধা আমাৰ ইয়াত ৩ নম্বৰ কথা এটা কথা মনত ৰাখিবা আমাৰ দেশত সংবিধানখন সম্পূৰ্ণৰূপে সংশোধন কৰি পেলাটো সহজ নহয়, ইম্পসিবল অলমোস্ট। মানে ইয়াত কাইলে পহিলে কোনোবাই যদি এবসলিউট মেজৰিটি বেলেগ কথা কৈছে মানে প্ৰাইম মিনিষ্টাৰ আৰু প্ৰেসিডেন্সিয়াল এই কথাটো সেই চেন্সত কৈছো। ৩ নম্বৰ কথাটো হৈছে কি অপজিশনত এটা লাগি থকাৰ যেটো মানসিকতা হেতু লাগিব এই কাৰণে যে ৰাম মন্দিৰ ইস্যুটো বিজেপিয়ে প্ৰায় ৩০ বছৰমান যুঁজি পেলাই অন্তত তেওঁলোকে সেই বিষয়টো বাৰে বাৰে লাগি থাকি এটা সময়ত আজি তেওঁলোকে ৪০০ৰ অংক কৰিবলৈ আৰম্ভ কৰিছে। ঠিক তেনেকৈ মণ্ডল কমিশ্যনৰ যেটো জাতিগত জনগণনা এই বিষয়টো ভাল নে বেয়া এইটোলৈকে এইটো সম্পৰ্কত আমাৰ মত দিমত অন্য বিষয়, কিন্তু এই বিষয়টো বাৰে বাৰে একেধাৰে যদি উত্থাপন কৰি থাকিলেহেঁতেন অলমষ্ট এইটো এটা ইস্যু নহ'লেও অন্তত এইটো এটা লাহে লাহে ইস্যু হোৱাৰ পৰ্যায়লৈ এইটো গৈ থাকিলেহেঁতেন। এই যদি এক্সাৰচাইজ কণ্টিনিউৱাছ এক্সাৰচাইজৰ যিটো নোহোৱা কথা সেইটো এটা আমি অপজিশনত এটা ভুল এটা আমি দেখা যায় আমাৰ মাজত ভুল দেখিছোঁ। আৰু ৩ নম্বৰ কথাটো হৈছে কি ইনডিচিচিভনেছ এটা বিষয়ত ৰাম মন্দিৰ নিৰ্বাচনৰ আগত আহিব, ৰাম মন্দিৰ নিৰ্বাচনৰ আগত আহিব এই বিষয়টো ভাবিব পাৰিব লাগিছিল এই কাৰণে যে বিজেপিৰ এটা কোৰ ইস্যু আছিল ৰাম মন্দিৰ আৰু হিন্দুত্ব, আৰু ৰাম মন্দিৰ আৰু হিন্দুত্বৰ বিষয়টো লৈ পেলাই যিদিনা ভূমি পূজন কৰা হৈছিল ৰাম মন্দিৰৰ সিদিনা ভাবিব লাগিছিল যে ৰাম মন্দিৰ নিৰ্বাচনৰ ঠিক আগে আগে এনেকুৱা এটা বিষয় হ'ব। আৰু সেই যিটো পৰিৱেশ সেই প্ৰেক্ষাপটত আমি কি কৰিম, আমি কেনেধৰণে এই বিষয়টো টেকেল কৰিম, আমি গোটেই বিষয়টো হিন্দুত্বৰ লগত কনফ্লিক্টত যাম নে ৰাম মন্দিৰৰ বিষয়টো আমি অলপ বেলেগকৈ ইষ্টাব্লিছ কৰিম, সেই বিষয়টোৰ লগত এটা ৰেডিনেছ লাগিছিল সেই ৰেডিনেছটো নাই। ঠিক তেনেকৈ কা সম্পৰ্কত আজি অসমত গোটেই চৰকাৰে বেৰিকেড বান্ধি দিলে মই ভাবোঁ ইট ইজ ওৱান চৰ্ট অফ প্ৰভকেশ্যন ডিছপাইট ডেট মই ভাবো অসমত যেটো আন্দোলন হয় পৰিবেশ হবলটো নহল আৰু লাস্ট যেটো কথা হেতু মই ভাবো এলায়েন্সৰ যে এক্সাৰসাইজ হেতু কিন্তু বেছি সময় তেওঁলোকে মিটিংতে আবদ্ধ ৰাখিলে সাহ পাৰ্টিত আবদ্ধ ৰাখিলে এটাই মাত্ৰ পজিটিভ এক্সাৰসাইজ হৈছে হেতু হৈছে আপোনাৰ এই যেটো যিখন বিহাৰত যিখন বৃহৎ জনসভা হৈছিল যিখনে এটা আশাৰ বতৰা আনিছিল আৰু হেতুৰ পৰা বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সোশ্যাল মিডিয়া ক্যাম্পেইন হৈছিল হেতুত বাদে বাকি এলায়েন্সৰ যেটো প্ৰেক্টিকেল গ্ৰাউণ্ডত যেটো পেনিট্ৰেচন হবলৈ আহিছিল আচলতে বিহাৰৰ নিচিনা সভা যদি গুটে ভাৰততে যদি 40 কনমান কৰি দিব পাৰিলে দেখোন নিৰ্বাচনী গতিধাৰাটো 20-25 দিনত কলনি হৈ গল হলে কিমানখিনি কৰিবৰ কাৰণে বিৰোধী এই মুহূৰ্ত লাগে এটা পৰিকল্পনা যুগুত কৰি লব পাৰে কিন্তু হে নিৰ্বাচনৰ কাৰণে এটা ডাঙৰ বিষয় হ'ব পাৰে ধন্যবাদ জনাইছো এটা কৰক আপুনি সবে একফালে মোদী ডাঙৰীয়া খাও একফালে ৰাহুল গান্ধী ডাঙৰীয়া খাও মানুহে সিদ্ধান্ত লব আৰু সিদ্ধান্ত লবলে অতি সহজ কাৰণ বিৰোধী ৰাহুল গান্ধীয়ে হ'ব নে লালু বসা দিয়া দেব হ'ব হেতুৱে থিৰাং কৰিব পাৰ নাই গতিকে নিশ্চিতভাৱে মোদী ডাঙৰে সাপেক্ষ ধন্যবাদ জনালো সকলকে আশা কৰিছো ভোট দিব নিজৰ বিবেচনাৰে ভোট দিব নিজৰ বিবেক বিবেচনা সিদ্ধান্ত লৈ ভোট দিব পছন্দৰ সাংসদক পঠাব পছন্দৰ চৰকাৰ গঠনৰ ব্যৱস্থা কৰিব আৰু ভোট দিবই এই অনুৰোধ জনালো ভোট আপুনি নিজেও দিব পৰিয়ালৰ লোকসকলক দিবলৈ উৎসাহিত কৰিব বন্ধু বান্ধৱকো উৎসাহিত কৰিব আৰু এতিয়াৰ পৰা ভোট দিবলৈ সাজু হওক ধন্যবাদ জনাইছো অনুষ্ঠানৰ সামৰণি মাৰিছো সাধাৰণ ষ্টীল এনে কৈ পৰে মাইথন ষ্টীল এনে কৈ পৰে ধমকৈ